মই ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ কাৰণে ভেৰি ভেৰি ইম্পৰ্টেণ্ট এটা টপিক লৈ আহিছোঁ আৰু এই টপিকৰ জৰিয়তে আমি কেনেদৰে এই মৌলবোৰৰ মৌলবোৰৰ যে নাম আছে ইহঁতৰ চিহ্ন তাৰপিছত পাৰমাণৱিক সংখ্যা তাৰপিছত ইহঁতৰ ইলেক্ট্ৰনৰ সংখ্যা আমি কেনেদৰে উলিয়াব পাৰি ইলেক্ট্ৰনীয় বিন্যাস আমি কেনেদৰে লিখিব পাৰি আৰু ইহঁতৰ যৰ্জোতা অৰ্থাৎ ভেলেঞ্চি কেনেদৰে উলিয়াব লাগে ইহঁতৰ এই মৌলবোৰৰ আয়ন কেনেদৰে গঠন হয় আৰু আয়নৰ নাম এই গোটেইখিনি তথ্য আমি জানিম আৰু যাৰ জৰিয়তে বিভিন্ন যোগো গঠন আমি কৰিব পাৰিম চ' এই যিটো কনচেপ্ট আছে এই কনচেপ্টটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় এইটো তোমালোকৰ ক্লাছ নাইনতো লাগিব টেনতো লাগিব ইলেভেন টুৱেলভ আৰু যদি তুমি বিয়ণ্ড টুৱেলভৰ টুৱেলভ ক্লাছৰ পিছত যদি তুমি কেমেষ্ট্ৰিলৈ পঢ়িব খোজা তেনেহ'লে এই কনচেপ্টটো তোমাৰ প্ৰয়োজন আছে ঠিক আছে চ' দিছ ইজ এ ভেৰি ভেৰি ইম্পৰ্টেণ্ট টপিক চ' তোমালোকে মনোযোগৰ সৈতে এই ক্লাছটো কৰা আৰু শেষলৈকে চাবা তেনেহ'লে এই গোটেইখিনি কথা তুমি গম পাবা ঠিক আছে বেচিকেলি মই ষ্টেপ বাই ষ্টেপ মই আগুৱাই যাম প্ৰথমত এই বেচিকৰ পৰা মই আৰম্ভ কৰিম যি যিখিনি ক্লাছ নাইনত প্ৰয়োজন আছে তাৰপিছত ক্লাছ টেনৰ প্ৰয়োজনীয় গোটেইখিনি কথা পৰ্যায়ক্ৰমে আলোচনা কৰিম এইটো ভিডিঅ'ত ঠিক আছে চোৱা প্ৰথমতে তুমি চোৱা ইয়াতে পাৰমাণৱিক সংখ্যা মই লিখি দিছোঁ পাৰমাণৱিক সংখ্যা এইটো চিৰিয়েল নাম্বাৰ হিচাপত তুমি প্ৰথমতে মনত ৰাখা ঠিক আছে এইটো চাবচ এইটো হাইড্ৰজেন হিলিয়াম এই যে লিথিয়াম বেৰেলিয়াম এনেকৈ টুৱেণ্টি মৌলৰ নাম ইয়াতে লিখা আছে কেলছিয়ামলৈকে এইখিনি তুমি প্ৰথমতে জানিব লাগিব ছ' এই চিহ্ন ইয়াতে দিয়া আছে আপ টু টুৱেণ্টিলৈকে ইয়াতে মৌলবোৰৰ নাম দিয়া আছে ঠিক আছে ছ' ইয়াতে হাইড্ৰজেন হিলিয়াম লিথিয়াম বেৰেলিয়াম বৰণ কাৰ্বন নাইট্ৰজেন অক্সিজেন ফ্ল'ৰিন নিয়ন ছ'ডিয়াম মেগনেছিয়াম এলুমিনিয়াম চিলিকন ফচফৰাছ ছালফাৰ ক্লৰিন আৰ্গন পটেছিয়াম কেলচিয়াম চ' টুৱেণ্টিলৈকে ত' মৌলৰ নাম আৰু চিহ্ন তুমি আগত এইটো জানি ল'ব লাগিব ঠিক আছে এতিয়াই চোৱা মই ইয়াতে পাৰমাণৱিক সংখ্যাটো যে মই লিখিছোঁ এই পাৰমাণৱিক সংখ্যা তুমি এইটো ক্ৰম হিচাপত ধৰিব পাৰা এইটো পাৰম পাৰমাণৱিক সংখ্যা এইটো পৰমাণু ক্ৰমাংক বুলিয়েও কোৱা হয় এইটো ক্ৰম তুমি ধৰিব পাৰা ছ' ইয়াতে চিৰিয়েল ইয়াতে টুৱেণ্টিলৈকে দিয়া আছে চ' তুমি এইটো একো ডাঙৰ কথা নহয় এইটো উলিওৱাটো যিহেতু ছাপ'জ ইয়াতে চাপ'জ ইয়াতে কাৰ্বনৰ ইয়াতে ছিক্স আছে তুমি ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এনেকৈ হাতেৰে গণি তুমি উলিয়াব পাৰিবা যে কাৰ্বনৰ পাৰমাণৱিক সংখ্যা নাইবা পৰমাণু ক্ৰমাংক কিমান হয় ঠিক আছে চ' এই যিটো সংখ্যা আছে এই সংখ্যাটো তুমি প্ৰথমতে চিৰিয়েল নাম্বাৰ বুলি তুমি এইটো মনত ৰাখিবা ঠিক আছে এতিয়া চোৱা এই যিটো পাৰমাণু ক্ৰমাংক যিটো চিৰিয়েল নাম্বাৰ আমি পালোঁ ঠিক আছে পাৰমাণৱিক যাক পাৰমাণৱিক সংখ্যা বুলি কোৱা হয় এই সংখ্যাটোৰ লগত ইলেক্ট্ৰনৰ সংখ্যাৰ মিল আছে ঠিক আছে তুমি তলৰ সংখ্যাটো চোৱা এই যে পাৰমাণৱিক সংখ্যা ইকুৱেল টু পটনৰ সংখ্যা আৰু ইলেক্ট্ৰনৰ সংখ্যা এতিয়া ইলেক্ট্ৰনৰ ইলেক্ট্ৰনৰ আৰু পটনৰ সংখ্যা অলপ মই ধাৰণাটো দি লৈছোঁ চোৱা ছাপ'জ যিকোনো এটা পৰমাণু ছাপ'জ এই হাইড্ৰজেন আছে এই হাইড্ৰজেন এটা পৰমাণু এই পৰমাণুৰ কেন্দ্ৰক কি নিউক্লিয়াছ বুলি কোৱা হয় ঠিক আছে ছাপ'জ এই যে এইটো এইটো চাপ'জ এইটো এটা এইটো এটা পৰমাণু চ' পৰমাণুৰ কেন্দ্ৰক কি নিউক্লিয়াছ বুলি কোৱা হয় এই নিউক্লিয়াছত ইয়াতে মই দেখুৱাই দিছোঁ আৰু এই পৰমাণুৰ যিটো কেন্দ্ৰ ইয়াকে নিউক্লিয়াছ বুলি কোৱা হয় ঠিক আছে এই নিউক্লিয়াছত কি প্ৰটন আৰু নিউট্ৰন থাকে প্ৰ'টন প্লাছ নিউট্ৰন ঠিক আছে প্ৰটন প্লাছ নিউট্ৰন মনত ৰাখিবা চ' প্ৰটনটো ক'ত থাকে নিউক্লিয়াছত থাকে এইটো কেন্দ্ৰত থাকে আৰু এই কেন্দ্ৰৰ চাৰিওফালে ইলেক্ট্ৰনবোৰ ঘূৰি থাকে ঠিক আছে কেন্দ্ৰৰ চাৰিওফালে কেন্দ্ৰৰ চাৰিওফালে কেন্দ্ৰক চাৰিওফালে ইলেক্ট্ৰনবোৰ এনেকৈ ঘূৰি থাকে চ' এইবিলাক হৈছে কক্ষপথ ঠিক আছে এনেদৰে বহুতো কক্ষপথ আছে কক্ষপথবিলাকৰ নাম মই চিনাকি কৰাই দিছোঁ চোৱা এইটো কে এল এম এন চ' প্ৰথম কক্ষপথক কে বুলি কোৱা হয় দ্বিতীয় কক্ষপথক এল বুলি কোৱা হয় তৃতীয় কক্ষপথক কি এম বুলি কোৱা হয় চতুৰ্থ কক্ষপথক কি এন বুলি কোৱা হয় চ' বিভিন্ন কক্ষপথত ইলেক্ট্ৰনবোৰ এই কি ঘূৰি থাকে ঠিক আছে চ' কোনটো পৰমাণুৰ কিমান ইলেক্ট্ৰন থাকে প্ৰথমতে আগত এইটো চাই লওঁ তাৰপিছত আমি এইটো বুজিবলৈ চেষ্টা কৰিম চ' তোমালোকে এইটো গম পাই গ'লা যিটো পৰমাণু পাৰমাণৱিক সংখ্যা যিটো আছে পাৰমাণৱিক সংখ্যাটো হৈছে এই যিবিলাক মৌল আছে এই মৌলটোৰ হৈছে প্ৰটনৰ সংখ্যা ইয়াতে দিয়ে আছে চ' পাৰমাণৱিক সংখ্যা সমানুমান কি প্ৰটনৰ সংখ্যা চ' এই মৌলবোৰৰ প্ৰটন ক'ত থাকে নিউক্লিয়াছত থাকে চ' প্ৰটনৰ সংখ্যা সমান সমান কি পাৰমাণৱিক সংখ্যা নাইবা পৰমাণু ক্ৰমাংক এতিয়া আৰু এই সংখ্যাটোৰ সমান সমান কি হৈছে ইলেক্ট্ৰনৰ সংখ্যা এতিয়া আমি ইলেক্ট্ৰনৰ সংখ্যা ইয়াতে লিখিব পাৰোঁ চ' ইয়াতে হাইড্ৰজেনৰ পাৰমাণৱিক সংখ্যা কিমান আছে ওৱান আছে অৰ্থাৎ প্ৰটনৰ সংখ্যা ওৱান চ' ইলেক্ট্ৰনৰ সংখ্যা ইয়াতে কি হ'ব ওৱান ঠিক তেনেদৰে হেলিয়ামৰ টু লিথিয়ামৰ থ্ৰী বেৰেলিয়ামৰ ফ'ৰ বৰণৰ ফাইভ কাৰ্বনৰ ছিক্স নাইট্ৰজেনৰ ছেভেন অক্সিজেনৰ অক্সিজেনৰ এইট ফ্লৰিনৰ নাইন নিয়নৰ টেন ছ'ডিয়ামৰ ইলেভেন মেগনেছিয়ামৰ টুৱেলভ এলুমিনিয়ামৰ থাৰ্টিন চিলিকনৰ ফৰটিন ফচফৰাছৰ ফিফটিন ছালফাৰৰ ছিক্সটিন ক্লৰিনৰ ছেভেনটিন আৰ্গনৰ এইটিন পটেছিয়ামৰ নাইনটিন আৰু কেলচিয়ামৰ হৈছে টুৱেণ্টি এইটো নাম্বাৰ অফ ইলেক্ট্ৰন মানে ইলেক্ট্ৰনৰ সংখ্যাটো আমি পাই গ'লোঁ ছাপ'জ এতিয়া কেলছিয়ামৰ ইলেক্ট্ৰনৰ ইলেক্ট্ৰন মুড ইলেক্ট্ৰনকেইটা বিছটা আছে ঠিক আছে অক্সিজেনৰ মুড ইলেক্ট্ৰনকেইটা আঠটা আছে ছাপছ হাইড্ৰ'জেনৰ মুট ইলেক্ট্ৰনকেইটা এটা আছে ছ'ডিয়ামৰ মুট ইলেক্ট্ৰনকেইটা এঘাৰটা আছে এলুমিনিয়ামৰ তোমাৰ তেৰটা ক্লৰিনৰ কিমান সোতৰটা চ' এনেদৰে আমি ইলেক্ট্ৰনৰ সংখ্যাটো আমি পাই গ'লোঁ এতিয়া চোৱা এই ইলেক্ট্ৰনৰ সংখ্যাৰ পিছত আমি ইলেক্ট্ৰনীয় বিন্যাস ঠিক আছে এই ইলেক্ট্ৰনীয় বিন্যাসটো কেনেদৰে এই যে এইবিলাক আমি চাৰিটা যিটো কক্ষপথ পালোঁ ঠিক আছে কে এল এম এন চ' ইহঁতৰ বণ্টন কেনেদৰে হয় এইটোৱেই হৈছে ইলেক্ট্ৰনীয় বিন্যাস চ' ইলেক্ট্ৰনীয় বিন্যাসটো তুমি চোৱা এই যিটো প্ৰথম কক্ষপথ যিটো আছে প্ৰথম যিটো কক্ষপথ ছাপ'জ এইটো এইটো নিউক্লিয়াছ ঠিক আছে ইয়াৰ চাৰিওফালে কি কক্ষপথবিলাক আছে চ' প্ৰথম কক্ষপথত মোঠ কি দুটা ইলেক্ট্ৰন থাকিব পাৰে মেক্সিমাম কেইটা দুটা ইলেক্ট্ৰন এই কথাটো মনত ৰাখিবা ঠিক আছে চ' ইয়াতে চোৱা হাইড্ৰজেনৰ এটা ইলেক্ট্ৰন আছে চ' কেই খলতি ইয়াতে ঘূৰিব চ' ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস কি ওৱানেই হ'ব ঠিক আছে হেলিয়ামৰ কেইটা ইলেক্ট্ৰন আছে দুটা আছে চ' ইও কি এই কে ইলেক্ট্ৰনতে ঘূৰি থাকিব ঠিক আছে ছাপ'জ এইটো হাইড্ৰ'জেন হাইড্ৰ'জেনত কি এটা ইলেক্ট্ৰনে ঘূৰি থাকিব ছাপ'জ এইটো হিলিয়াম হিলিয়ামৰ দুটা ইলেক্ট্ৰনে প্ৰথম কক্ষপথত ঘূৰি থাকিব প্ৰথম কক্ষপথ মানে কেত ঘূৰি থাকিব ঠিক আছে চ' এইটোৱে ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস এতিয়া যদি লিথিয়ামৰটো চোৱা লিথিয়ামৰটো মন কৰিবলগীয়া ইয়াৰ মুঠ ইলেক্ট্ৰন কেইটা আছে তিনিটা আছে এই ক্ষেত্ৰত চোৱা লিথিয়ামৰ ক্ষেত্ৰত চোৱা যদি লিথিয়ামৰ ক্ষেত্ৰত যদি লোৱা প্ৰথম কক্ষপথত দুটা আহিব ঠিক আছে তাৰ দ্বিতীয় কক্ষপথ কেইটা আহিব এটা আহিব ঠিক আছে সেইকাৰণে ইয়াতে কি লিখিম টু ইয়াতে এলৰ সমান সমানে ইয়াতে কি লিখিম ওৱান টু ওৱান চ' ইয়াৰ ইলেক্ট্ৰনিক বিন্যাসটো কি হ'ল টু ওৱান চ' টু ওৱান কি হ'ল প্ৰথমত দুটা তাৰপিছত কেইটা এটা মনত ৰাখিবা প্ৰথম কি কে খোলক মেক্সিমাম দুটাই থাকিব পাৰে আৰু এল খোলক চ' আঠটালৈকে মেক্সিমাম থাকিব পাৰে ত' এতিয়া চোৱা বেৰিলিয়ামৰ কি হ'ব টু পইণ্ট টু পইণ্ট টু হ'ব তাৰপিছত বৰণৰ টু থ্ৰী হ'ব তাৰপিছত কাৰ্বনৰ টু পইণ্ট ফ'ৰ হ'ব নাইট্ৰজেনৰ টু পইণ্ট এইটো ফাইভ হ'ব অক্সিজেনৰ কিমান টু পইণ্ট ছিক্স হ'ব তাৰপিছত ফ্লৰিনৰ টু পইণ্ট চেভেন হ'ব এইটো এইবিলাক কি চব এল খলত আহি আছে ঠিক আছে এতিয়া নিয়নৰ ক্ষেত্ৰত টু পইণ্ট এইট হ'ব ঠিক আছে এতিয়া এতিয়া মন কৰিব নিয়নলৈকে চোৱা এটা এটাকৈ এটা এটাকৈ ইহঁতে বাঢ়ি আহিছে যিহেতু ইয়াত দহটা আছে ছ' টু এইট দহটা হৈ গ'ল ছ' টু চেভেন এতিয়া নটা হৈ গ'ল টু ছিক্স এতিয়া আঠটা হৈ গ'ল টু ফাইভ সাতটা হৈ গ'ল চ' এনেদৰে মুঠ ইলেক্ট্ৰন এইটো আৰু ইলেক্ট্ৰনৰ বণ্টন ইয়াতে দিয়া আছে চ' কোনটো কক্ষপথত কিমান ইলেক্ট্ৰন থাকিব এইটো আমি ইয়াতে লিখি দিলোঁ এতিয়া চোৱা ছ'ডিয়ামৰ ক্ষেত্ৰত চোৱা কি হ'ব ছ'ডিয়ামৰ কেইটা আছে এঘাৰটা আছে এতিয়া প্ৰথম কক্ষপথ যিটো আছে চাপ'ছ এইটো ছ'ডিয়াম প্ৰথম কক্ষপথত কি দুটা থাকিব প্ৰথম কক্ষপথ কোনটা এই যে কে খোল কে খোলত কি দুটা আহিব এতিয়া তাৰ পিছৰ কক্ষপথত কি মেক্সিমাম আঠটা থাকিব পাৰে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট কেইটা প্ৰথমত তাৰপিছত কেইটা আঠটা প্ৰথমত দুটা তাৰপিছত কেইটা আঠটা আহি গ'ল ঠিক আছে আমি জানো এই যিটো এল খোল আছে এল খোলত মেক্সিমাম কেইটা থাকিব পাৰে আঠটাই থাকিব পাৰে তাৰপিছত যিহেতু ইয়াৰ ট'টেল ইয়াতে ছ'ডিয়াম ছ'ডিয়াম মানে কি ইয়াৰ এঘাৰ আছে ইলেক্ট্ৰনৰ সংখ্যা ইয়াতে টু এইট দহ হৈ গ'ল এতিয়া আৰু এটা লাগিব চ' আৰু এটা কি বেলেগ এটা কক্ষপথত অৰ্থাৎ এই এম কক্ষপথত এই ইলেক্ট্ৰনটো ঘূৰি থাকিব ঠিক আছে এই এম কক্ষপথত আন এটা ইলেক্ট্ৰন আহিব এইটো হৈছে ওৱান ঠিক আছে এনেদৰে ছ'ডিয়ামৰ ইলেক্ট্ৰনিৰ বিন্যাস কি হৈ গ'ল টু এইট ওৱান ঠিক আছে এতিয়া এল খলত আঠটাই থাকিব পাৰে বেছি থাকিব নোৱাৰে যিহেতু ইয়াতে এঘাৰটা আছে চ' এটা কি হৈ যাব এম এম কক্ষপথত বা খোলত গুচি যাব এতিয়া চোৱা মেগনেছিয়ামৰ যদি আমি কওঁ তেনেহ'লে কি হ'ব টু এইট টু এইট টু দ এলুমিনিয়ামৰ টু এইট থ্ৰী চিলিকনৰ টু এইট ফ'ৰ ফচফৰাছৰ টু এইট ফাইভ ছালফাৰৰ টু এইট তোমাৰ ছিক্স হৈ যাব তাৰপিছত ক্লৰিনৰ চোৱা টু এইট ছেভেন হ'ব আৰনৰ টু এইট এই টু এইট আহি যাব যেতিয়াই এইট আহি গ'ল এইখিনিতে আন এটা কথা মনত ৰাখিবা এতিয়া যে কে খোলত দুটা মেক্সিমাম দুটা দুটাৰ বেছি নাই এল খোলত ইয়াতে চোৱা মেক্সিমাম কেইটা আঠটা চ' আঠটাৰ বেছি নাই চবতে মেক্সিমাম আঠটাই আছে আঠটাৰ বেছি হোৱা মানে তোমাৰ এম কোলত গুচি গৈছে ঠিক তেনেদৰে এই যিটো এম ক'ল আছে এম কলতো চোৱা আঠটা হৈ গৈছে আঠটাৰ বেছি থাকিব নোৱাৰে এতিয়া চোৱা যে পটেছিয়াম যে আছে ইয়াতে ঊনৈছটা আছে ই কি হৈ যাব টু পইণ্ট এইট পইণ্ট এইট পইণ্ট ইয়াতে ওৱান আহি যাব ওৱান কি আহি যাব এই যে এইটো এন খোলত গুচি যাব যিহেতু এম কক্ষপথত আঠটাৰ বেছি থাকিব নোৱাৰে ঠিক তেনেদৰে কেলচিয়ামটো কি হৈ যাব টু এইট এইট টু হৈ যাব ঠিক আছে তাৰমানে এইটো বহী খলত অৰ্থাৎ বাহিৰৰ খলটোত টু হৈ যাব এতিয়া চোৱা এই যিটো ইলেক্ট্ৰন ইলেক্ট্ৰনৰ যিটো বণ্টন কোনটো কক্ষপথত কিমান ইলেক্ট্ৰন ঘূৰিব চ' এইটো হৈছে ইলেক্ট্ৰনীয় বিন্যাস এতিয়া মন কৰিবলগীয়া কথা এইটোৱে ছাপ'জ এইবিলাক হৈছে বহীশল ঠিক আছে ছাপ'জ তুমি চোৱা এতিয়া ফ্ল'ৰিন ফ্লৰিনৰ বহীশল মানে এই যে এল খলটো বহীশোল মানে বাহিৰৰ খলটোক বহীশল বুলি কোৱা হয় ঠিক আছে এই বহীশোলত থকা ইলেক্ট্ৰনৰ সংখ্যা আমি এটা মনত ৰাখিব লাগিব এই ক্ষেত্ৰত চ' মুঠ ইলেক্ট্ৰনৰ সংখ্যা জনাৰ লগে লগে আমি বহী খলত কিমান ইলেক্ট্ৰন থাকিব এইটো আমি গম পাই যাওঁ গম পাই যাম ঠিক আছে চ' এটা এই যে চোৱা ইলেক্ট্ৰনৰ সংখ্যাৰ ওপৰত নিৰ্ভৰ কৰি যিহেতু কে মেক্সিমাম দুটা থাকে দুটাৰ বেছি হ'লে এলত গুচি যায় এলত মেক্সিমাম আঠটা থাকিব আঠটাৰ বেছি হ'লে আকৌ এমত গুচি যায় চ' এমতো আকৌ মেক্সিমাম আঠটা থাকিব ঠিক আছে চ' আৰু যদি বেছি হৈ যায় তেনেহ'লে কি এন ককপথত গুচি যায় এনেদৰে আমি পৰ্যায়ক্ৰমে এই ইলেক্ট্ৰনিক বিন্যাসবোৰ লিখিব লাগে ঠিক আছে তুমি হায়াৰ ছেকেণ্ডেৰী যেতিয়া যাবা তেনেদৰে অলপ বেলেগ এটা কনচেপ্ট পাবা এছ পি ডি কিছুমান কক্ষপথ আছে চ' তোমালোকৰ নাইনটেইনত এইখিনিয়ে এনেকৈ জানিব লাগিব এতিয়াই চোৱা এই আমি ইলেক্ট্ৰনৰ সংখ্যা পাই গ'লোঁ ইলেক্ট্ৰনিৰ বিন্যাস পাই গ'লোঁ এতিয়া আমি যজ্যোতা আমি লিখিব লাগিব ঠিক আছে চোৱা যজ্যোতা আমি কেনেদৰে উলিয়াম ছাপ'জ এইটো হাইড্ৰজেন চোৱা এই যে হাইড্ৰজেনৰ বহিশোলত কেইটা আছে এটা ইলেক্ট্ৰন আছে তোমালোকে এটা বস্তু মনত ৰাখিবা য'ত জোতা উলিওৱাৰ ক্ষেত্ৰত যদি বহীখলত মই বহীখলত থকা ইলেক্ট্ৰনৰ মই কথা কৈছোঁ বহীখোলত থকা ইলেক্ট্ৰনৰ মই কথা কৈছোঁ ঠিক আছে যদি ওৱান টু থ্ৰী নাইবা ফ'ৰ থাকে বহী খোলত যদি একৰ পৰা চাৰিলৈকে ইলেক্ট্ৰন থাকে সেইটোৱেই তাৰ যজ জুতা ঠিক আছে সেইটোৱেই তাৰ যজ জোতা এইখিনি কথা প্ৰথম ষ্টেপত মনত ৰাখা ছাপ'জ এয়া হাইড্ৰজেনৰ কেইটা আছে বহীখোলত এটা ঠিক আছে এটা আছে এতিয়া এইটোৱেই হ'ব ইয়াৰ জৰ্জুতা ওৱান ইয়াৰ জজুতা কি হৈ যাব ওৱান হৈ যাব কিন্তু হিলিয়ামৰ ক্ষেত্ৰত চোৱা হিলিয়াম চোৱা তোমালোকে এটা বস্তু ইয়াতে মনত ৰাখিব লাগিব যিবিলাক মৌলৰ বহিঃলটো পূৰ্ণ হৈ থাকে সেইবিলাকৰ জজোতা শূন্য চাপ'জ এটা হিলিয়ামৰ দুটা ইয়াৰ ইলেক্ট্ৰন আছে এতিয়া হিলিয়ামটো চাপ'জ ইয়াতে কেই খোলত প্ৰথম খোলতে দুটা ঘূৰি আছে এইটো হিলিয়াম ঠিক আছে প্ৰথম খোলতে দুটা ঘূৰি আছে ইয়াৰতো কোনো চ' ইয়াতো আৰু বেছি ইলেক্ট্ৰন এইটো কক্ষপথত সোমাব নোৱাৰে ইয়াৰ কমো নাই ইয়াৰ বেছিও নাই ছ' দুটা দুটাই লাগে চ' কেইখনত দুটা লাগে ইয়াৰ দুটাই আছে এনেকুৱা যিবিলাক মৌলো আছে যিবিলাক ইলেক্ট্ৰনেৰে পূৰ্ণ হৈ থাকে ইহঁতৰ যৰ্জোতা শূন্য তুমি ইহঁতৰ যৰ্জোতা কি শূন্য চ' এই ক্ষেত্ৰত হিলিয়ামৰ জৰ্জোতা কি হৈ যাব শূন্য হৈ যাব যিহেতু ইয়াত কেইখনত মেক্সিমাম দুটা থাকিব পাৰে ইয়াতে দুটাই আছে কমো নাই বেছিও নাই চ' এই ক্ষেত্ৰত যৰ্জোতা কি শূন্য হৈ গ'ল এতিয়া ঠিক তেনেদৰে তুমি যদি আৰ্গনটো চোৱা টু এইট এইট চ' এই যে ইয়াৰ বহীশলত কেইটাই আছে এইট বহী খলটো কোনটো এম চ' এমততো ইয়াতে আঠটাই থাকিব পাৰে আঠটাই আছে চ' ইয়াৰ য'ত যো কি হৈ যাব শূন্য হৈ যাব ঠিক সেইদৰে এই নিয়ন যে আছে নিয়ন ঠিক আছে এই যে নিয়ন আহে আছে আহিব আৰ্গন আৰু কি এই হিলিয়াম এইকেইটাৰ য'ত যোতাই কি হৈ যাব শূন্য হৈ যাব য'ত যোতা শূন্য কাৰণ ইহঁতৰ বহিশলবোৰ ইলেক্ট্ৰনেৰে পূৰ্ণ হৈ আছে চ' এতিয়া চোৱা এতিয়া লিথিয়ামর কি ওয়ান আছে ইয়ার যোজ্যতা ইয়ে ওয়ান হয়ে যাব বেড়ালিয়ামর টু আছে ইয়ার যোজ্যতা টু হয়ে যাব বরণর থ্ৰী আছে ইয়ার যোজ্যতা থ্ৰী হয়ে যাব কার্বনের চাৰি আছে ইয়ার যোজ্যতা চাৰি হয়ে যাব এতিয়া চোৱা সোডিয়ামর কি ওয়ান আছে ওয়ানে হয়ে যাব টু আছে টু হয়ে যাব এ বৈখুল আছে এটা যত জোটা হয়ে যাব এতে কি ফোর আছে এতে ফোর হয়ে যাব ফসফারাশর ফাইভ আছে এইটো নালাগে এইটো পিছত আহিব পটেসিয়ামর এতে ওয়ান আছে ইয়াতে ওয়ানে হয়ে যাব কেলচিয়ামৰ দুই আছে এতিয়া দুই হৈ যাব এইখিনি আমি পাই গ'লোঁ ছ' ওৱান টু থ্ৰী ফ'ৰ যদি হয় সেইটোৱেই তাৰ য'জতা হৈ যায় ঠিক আছে এতিয়া কথাটো হৈ গৈছে কি যদি ফৰতকৈ বেছি হয় যদি ফৰতকৈ বেছি হয় খালি অকল টু টু অলপ এটাই এক্সেপশ্যন পালোঁ এইটো হৈছে হিলিয়াম এই হিলিয়ামৰ পূৰ্ণ হৈ থকাৰ কাৰণে জিৰ' হৈছে এইটো এক্সেপশ্যন চ' বাকীবিলাক ঠিকে আছে আমি ঠিক তেনেদৰে লিখিলোঁ এতিয়া যদি বহীকোলত থকা ইলেক্ট্ৰন সংখ্যা ফাইভ ছিক্স ছেভেন বা এইট হয় ঠিক আছে তেনেহ'লে ই কি আঠৰ পৰা ইয়াক বিয়োগ দিব লাগিব ছাপ'জ যদি ফাইভ হয় আঠৰ পৰা ফা ফাইভ মাইনাছ কৰিলে কিমান হৈ যাব থ্ৰী হৈ যাব ঠিক আছে তেনেহ'লে আঠৰ পৰা যদি ছিক্স মাইনাছ কৰিলে টু হৈ যাব আঠৰ পৰা যদি ছেভেন মাইনাছ কৰোঁ ওৱান হৈ যাব চবি ঠিক আছে আঠৰ পৰা যদি এইট মাইনাছ কৰোঁ তেনেহ'লে জিৰ' হৈ যাব এই ক্ষেত্ৰততো আমি এই আঠৰ পৰা আঠ মাইনাছ কৰিলে ছাপ'জ এই যে নিয়ন আৰু আৰ্গনটো এই যে আঠৰ পৰা আঠ মাইনাছ কৰিলে জিৰ' হৈ যাব আৰ্গনো কি এই যে বহিকূলত আঠটা আছে আঠৰ পৰা আঠ মাইনাছ কৰি জিৰ' হৈ যাব এইটো তেনেকৈয়ে আমি গম পাব পাৰোঁ তাৰ উপৰিও কেইটা চোৱা তুমি যদি বহীশোলত পাঁচটা থাকে তেনেহ'লে এইট মাইনাছ ফাইভ কি হৈ যাব থ্ৰী ঠিক আছে ইয়াৰ বহীশোলত কি অক্সিজেনৰ বহীকোলত ছয়টা আছে চ' এইট মাইনাছ ছিক্স কি হৈ যাব টু আৰু ফ্ল'ৰিনৰ বহিশোলত কি সাতটা আছে এইট মাইনাছ ছেভেন কি হৈ যাব ওৱান বুজি পাইছা ঠিকেই যে এইটো ফৰ্মুলাত এইট মাইনাছ ছেভেন কি হৈ যাব ওৱান ফ্ল'ৰিনৰ ক্ষেত্ৰত এতিয়া এইটো চোৱা তুমি ফচফাৰাছটো চোৱা ইয়াতে পাঁচটা আছে ইয়াতে এইট মাইনাছ ফাইভ কি হৈ যাব থ্ৰী ইয়াতে তাৰপিছত ছালফাৰৰ কেইটা আছে এইট মাইনাছ ছিক্স কি হৈ যাব টু তাৰপিছত ক্লৰিনৰ কি এইট মাইনাছ ছেভেন কি হৈ যাব ওৱান হৈ যাব ঠিক আছে চ' এনেদৰে আমি এই দুটা কথা মনত ৰাখিলে আমি গোটেই জৰ্জোতাখিনি আমি লিখিব পাৰিম ঠিক আছে কি হৈছে ওচৰ ওৱান টু থ্ৰী ফ'ৰ যদি থাকে সেইটোৱে তাৰ জৰ্জুতা ঠিক আছে আৰু যদি ফাইভ ছিক্স ছেভেন থাকে ফাইভ ছিক্স ছেভেন এইট যদি থাকে তেনেহ'লে আৰ্টৰ পৰা এইবিলাকক কি বিয়োগ কৰিব লাগিব আৰু লগতে মনত ৰাখিব লাগিব যে বহীশলত যিবিলাক ইলেক্ট্ৰনেৰে পূৰ্ণ হৈ থকা যিবিলাক মৌল আছে ইহঁতৰ যৰ্যুতা কি শূন্য ঠিক আছে বা ওঠৰ বৰ্গৰ যিবিলাক মৌল আছে আমি পৰ্যবেত তালিকাখন যদি চাওঁ ওঠৰ বৰ্গৰ যিবিলাক মৌল আছে যেনেকুৱা হিলিয়াম নিয়ন আৰ্গন ক্ৰিপ্টন জেনন ৰেডন এই গোটেইখিনি মৌলৰ যৰ্যোদা কি হৈ যাব শূন্য হৈ যাব মানে ইহঁতৰ বহিশল ইলেক্ট্ৰনেৰে পূৰ্ণ হৈ থাকে এতিয়া চোৱা আমি আয়ন কেনেকৈ লিখিম চ' আমি যজ জোতা পাই গ'লোঁ ইলেক্ট্ৰনিয় বিন্যাস পালোঁ ইলেক্ট্ৰনৰ সংখ্যা পালোঁ গোটেইখিনি আমি পাই গ'লোঁ এতিয়া আমি যজ জোতা কেনেদৰে আমি উলিয়াব পাৰি এতিয়া চোৱা যজোতা আমি উলিয়ালোঁ আয়ন কেনেদৰে লিখিব পাৰি চ' আয়ন লিখাৰ ক্ষেত্ৰত এটা বস্তু মনত ৰাখিবা ঠিক আছে যিবিলাক মৌল কিছুমানে চোৱা পজিটিভ আয়ন গঠন কৰে কিছুমানে নিগেটিভ আয়ন গঠন কৰে পজিটিভ আয়ন গঠন কৰাবিলাকক কি কোৱা হয় কেটায়ন কি কোৱা হয় কেটায়ন ঠিক আছে আৰু নিগেটিভ আইন গঠন কৰাবিলাকক কোৱা হয় এনায়ন ঠিক আছে চ' কেটায়ন এইবিলাক মৌল কেটায়ন যিবিলাকে তোমাৰ এইটো মই অলপ তলত লিখি দিছোঁ এনায়ন সেইবিলাক মৌলক কি কেটায়ন বুলি কোৱা হয় যিবিলাকে কি ইলেক্ট্ৰন এৰি দিয়ে ঠিক আছে ইলেক্ট্ৰন কি ইলেক্ট্ৰন এৰি ইলেক্ট্ৰন এৰি দিয়ে কেটায়নবোৰে কি কৰে ইলেক্ট্ৰন এৰি দিয়ে আৰু এনায়নবোৰে কি কৰে ইলেক্ট্ৰন ইলেক্ট্ৰন গ্ৰহণ কৰে ইলেক্ট্ৰন গ্ৰহণ কৰে ইলেক্ট্ৰন গ্ৰহণ কৰিলে ঋণাত্মক আদানযুক্ত হয় তাক এনায়ন বুলি ক'ম আৰু ইলেক্ট্ৰন এৰি দিলে তাক ধনাত্মক আদানযুক্ত হয় তাক আমি কেটায়ন বুলি ক'ম এতিয়া কোনটো মৌলুৱে ইলেক্ট্ৰন এৰি দিব আৰু কোনটো মৌলৈ ইলেক্ট্ৰন গ্ৰহণ কৰিব এই কথাটো মন কৰিবলগীয়া চোৱা ইয়াতে হাইড্ৰজেন আছে হাইড্ৰজেনৰ এটা ইলেক্ট্ৰন আছে ঠিক আছে যেতিয়া ওৱান টু থ্ৰী ফ'ৰ হ'ব আগত যেনেকৈ আমি যজ জোতা উলিয়ালোঁ ছ' ওৱান টু থ্ৰী ফ'ৰলৈকে ই কি ইলেক্ট্ৰন এৰি দিয়ে বহিখুলত যদি একৰ পৰা চাৰিলৈকে ইলেক্ট্ৰন থাকে তেনেহ'লে ইহঁতে কি ইলেক্ট্ৰনবোৰ এৰি দিয়ে এৰি দি কি ধনাত্মক আয়ন গঠন কৰে এতিয়া সেই ক্ষেত্ৰত হাইড্ৰজেনৰ বহীকুলত এটা আছে চ' ই কি হৈ যাব হাইড্ৰজেন ওৱান প্লাছ চ' ওপৰত ওৱান প্লাছ দিব লাগিব পাৱাৰ যেনেকৈ তোমালোকে লিখা মেথমেটিক্সত চ' সিহঁতে ওপৰত দিব লাগিব চ' হাইড্ৰ'জেন কি হৈ গ'ল ওৱান প্লাছ অৰ্থাৎ সি কি কেটায়ন গঠন কৰিব ইলেক্ট্ৰন কি কৰিব এৰি দিব এতিয়া হিলিয়ামৰটো ইয়াতে আয়ন নাই যিহেতু ইয়াৰ য'ত জোতা যৰ্জোতা ইয়াতে শূন্য হৈ আছে আৰু লিথিয়ামৰ চোৱা ইয়াৰ যৰ্জোতা কিমান ওৱান চ' ই কি কৰিব লিথিয়াম ওৱান পজিটিভ ঠিক তেনেদৰে বেৰেলিয়াম বেৰেলিয়াম টু পজিটিভ ইয়াতে বৰণ বৰণ থ্ৰী পজিটিভ কাৰ্বন কাৰ্বন ফ'ৰ পজিটিভ দেখিছা ছ' ওৱান টু থ্ৰী ফ'ৰলৈকে যিবিলাক বহীশুলত ইলেক্ট্ৰন থাকে বা ইহঁতৰ জৰ্জোতা ওৱান টু থ্ৰী ফ'ৰ যিবিলাকৰ বহীশুলত চ' যলেক্ট্ৰনৰ সংখ্যা ওৱান টু থ্ৰী ফ'ৰ থাকে সেই ফ'ৰলৈকে ইহঁতে ধনাত্মক আইন গঠন কৰিব ঠিক আছে চ' হিলিয়াম নিয়ন আৰু আৰ্গনৰ কথাটো বেলেগ ইহঁতৰ জৰ্জোতা শূন্য চ' সেইকাৰণে ইহঁতে কোনো আয়ন গঠন নকৰে ঠিক আছে চ' এতিয়া চোৱা ঠিক তেনেদৰে ঠিক তেনেদৰে যদি আমি ছ'ডিয়ামটো লওঁ ছ'ডিয়ামৰ কি এটা আছে বহীশুলত ভৈকুলত চোৱা এটা আছে ইয়াত যজোদা ওৱান চ' এইটো ওৱান পজিটিভ তোমাৰ মেগনেছিয়ামৰ এম জি টু পজিটিভ এলুমিনিয়ামৰ এ এল থ্ৰী পজিটিভ চিলিকনৰ এছ আই ফ'ৰ পজিটিভ ফ'ৰ পজিটিভ ঠিক আছে একেই এতিয়া চোৱা যে কেলচিয়ামৰ ক্ষেত্ৰত চোৱাটো ভৈকুলত এটা আছে ইয়াত যজুদা ওৱান পটেছিয়ামৰ ওৱান কেলচিয়ামৰ টু ছ' এইটো পটেছিয়াম হৈ যাব ওৱান পজিটিভ আৰু কেলচিয়াম হৈ যাব টু পজিটিভ মানে ইহঁতে পজিটিভ হোৱা মানে কি ইহঁতে ইলেক্ট্ৰন এৰি দিব ঠিক আছে এতিয়া চাপ'জ এতিয়া কেলচিয়াম আছে কেলচিয়ামে ইলেক্ট্ৰন এৰি দিছে কেইটা এৰি দিছে দুটা এৰি দিছে এই বহীখোলত থকা ইলেক্ট্ৰন এৰি দিছে ঠিক আছে এই ক্ষেত্ৰত কেলচিয়াম টু পজিটিভ ইয়াৰ য'জতা কি হৈ যাব ইয়াৰ যৰ্জো ইয়াৰ য'জতা নহয় ইয়াৰ ইলেক্ট্ৰনিক বিন্যাস কি হৈ যাব টু এইট এইট ঠিক আছে ইয়াৰ দুটা ইলেক্ট্ৰন এৰি দিলে ইয়াৰ ইলেক্ট্ৰনৰ সংখ্যা হৈ গ'ল কি বিছ ঠিক তেনেদৰে চাপ'জ ছ'ডিয়াম ছ'ডিয়াম পজিটিভ পজিটিভ মানে এটা ইলেক্ট্ৰন এৰি দিছে এই বহীখোণত থকা ইলেক্ট্ৰনটো কি এৰি দিছে ঠিক আছে তেনেহ'লে ছ'ডিয়াম পজিটিভৰ ইয়াৰ যিটো ইলেক্ট্ৰনীয় বিন্যাস এইটো হৈ যাব কি টু এইট মানে এটাটো নাই এটাই যে ওৱান পজিটিভ হৈ গ'ল পজিটিভ হোৱা মানে ইলেক্ট্ৰন এৰি দিয়া এতিয়া চোৱা বাকীকেইটা কি হ'ব এই যে ফাইভ ছিক্স ছেভেন এইবিলাক যে মৌল আছে এইবিলাকৰ যজ্যুতা উলিয়াওঁতে আমি আৰ্টৰ পৰা কি কৰিছোঁ মাইনাছ কৰিছোঁ ইহঁতৰ এই ইলেক্ট্ৰনৰ সংখ্যাটো আমি এই যে বহীখোলত থকা ইলেক্ট্ৰনৰ সংখ্যাটো কি কৰিছোঁ মাইনাছ কৰিছোঁ এই মৌলবিলাক কি এই মৌলবিলাকে কি ইলেক্ট্ৰন সদায় গ্ৰহণ কৰে এই ক্ষেত্ৰত আন এটা কনচেপ্ট আছে এইটো চোৱা ছাপ'জ নাই নাইট্ৰজেনৰ কথাটো লোৱা নাইট্ৰজেনৰ বহি খোলত এতিয়া কেইটা ইলেক্ট্ৰন আছে পাঁচটা পাঁচটা ইলেক্ট্ৰন আছে আৰু এইটো কি এল খোলত আছে ঠিক আছে এতিয়া এল খোলত মেক্সিমাম কেইটা ইলেক্ট্ৰন থাকিব পাৰে আঠটা কেইটা আঠটা চ' ইয়াতে কেইটা কম হৈ আছে তিনিটা কম হৈ আছে ঠিক আছে চ' ই ই যিহেতু ইয়াৰ পাঁচটা আছে মানে বেছি সংখ্যক ইয়াৰ ইলেক্ট্ৰন আছে চ' ই কি কৰিব তিনিটা ইলেক্ট্ৰন বেলেগৰ পৰা ল'ব বেলেগৰ পৰা লৈ কি এই কক্ষপথটো ইহঁতে পূৰ্ণ কৰিব ঠিক আছে চ' মৌলবোৰে সদায় ইহঁতৰ বহিঃটো পূৰ্ণ কৰিব বিচাৰে চ' কিছুমানে ইলেক্ট্ৰন এৰি দি পূৰ্ণ কৰে আৰু কিছুমানে ইলেক্ট্ৰন লৈ পূৰ্ণ কৰে চ' কোনবিলাক মৌল ইলেক্ট্ৰন এৰি দিয়ে যিবিলাকৰ সংখ্যা কম থাকে ঠিক আছে যিবিলাকৰ বহীঘুলত থকা ইলেক্ট্ৰনৰ সংখ্যা আধাতকৈ কম থাকে নাইবা আধালৈকে থাকে ইহঁতে কি ইলেক্ট্ৰন এৰি দিয়ে যদি আধাতকৈ বেছি ইলেক্ট্ৰন থাকে ইহঁতৰ বহীকোলত তেনেহ'লে ইহঁতে বেলেগৰ পৰা ইলেক্ট্ৰন লয় তথাপি মনত ৰাখিব বেলেগৰ পৰা ইলেক্ট্ৰন লয় ইহঁতে বহীঘলটো পূৰ্ণ কৰে এই ক্ষেত্ৰত ছাপ'জ নাইট্ৰজেনৰ পাঁচটা আছে চ' ইহঁতৰ এই তিনিটা ইয়াৰ যোজোতা হৈছে তিনি চ' এই তিনিটা ইলেক্ট্ৰন ই বেলেগৰ পৰা ল'ব চ' এই নাইট্ৰজেন হৈ যাব কি থ্ৰী নিগেটিভ ঠিক আছে নাইট্ৰজেন যে থ্ৰী নিগেটিভ ঠিক আছে তাৰমানে ই তিনিটা ইলেক্ট্ৰন ল'লে ইয়াৰ ইলেক্ট্ৰনিৰ বিন্যাস কি হৈ যাব টু পইণ্ট এইট এইট কি হ'ব কাৰণ ই তিনিটা ইলেক্ট্ৰন লৈছে নাইট্ৰজেন থ্ৰী পজিটিভৰ ইলেক্ট্ৰনিক বিন্যাস টু পইণ্ট এইট এই কথাটো মনত ৰাখিবা ঠিক আছে এতিয়া চোৱা ঠিক অক্সিজেনৰ অক্সিজেন এইটো টু নিগেটিভ কিয় কাৰণ ইয়াতে ছয়টা আছে আৰু দুটা ইংকি গ্ৰহণ কৰিব যিহেতু ইয়াৰ য'্যতা দুই ছয় ইংকি গ্ৰহণ কৰিব আৰু চোৱা নিয় ফ্লৰিনৰ ফ্লৰিন ওৱান নিগেটিভ ইয়াৰ বৈকুলত এটা ইলেক্ট্ৰনৰ প্ৰয়োজন আছে এটাই ই বেলেগৰ পৰা ল'ব ঠিক তেনেদৰে এই নিয়ন নিয়নতো নাই ইয়াৰ আয়ন নাই ঠিক তেনেদৰে ইয়াতে ফচফৰাছ হোৱা ফচফৰাছ কি পি থ্ৰী নিগেটিভ ই তিনিটা ইলেক্ট্ৰন ল'ব চোৱা ইয়াতে পাঁচটা আছে আৰু ছালফাৰৰ ইয়াতে ছয়টা আছে ই কি কৰিব ই দুটা ইলেক্ট্ৰন ল'ব বেলেগৰ পৰা ইয়াতে য'ত য'ত টু হৈ আছে আৰু কি ক্লৰিন কি ই এটা ইলেক্ট্ৰন বেলেগৰ পৰা ল'ব চোৱাতে সাতটা আছে এটা ল'লে আঠটা হৈ গ'ল মানে পূৰ্ণ হৈ গ'ল আৰু আৰ্গনৰ ইয়াৰ আয়ন নাই চ' এনেদৰে আমি আয়ন আয় আয়নৰ সংখ্যা বা আয়নটো আমি নিৰ্ধাৰণ কৰিব পাৰি চ' কিমানটা আয়ন আছে কিমানটা আয়ন থাকিব এইটো আকৌ জজুতাৰ ওপৰত নিৰ্ভৰ কৰিব ঠিক আছে চাবজ ইয়াতে জৰ্জুতা ইয়াৰ ক্লৰিনৰ ওৱান চ' ইয়াতে ওৱান নিগেটিভ হ'ব পাৰিব ঠিক আছে চ' নিগেটিভেই হওক আৰু পজিটিভ হওক এইটো জজুতাৰ যিটো সংখ্যা আছে ঠিক আছে এই সংখ্যাৰ লগত এই আয়নৰ সংখ্যাটো মিল থাকিব লাগিব তোমাৰ এটা বস্তু মন কৰা ছ' ইয়াতে হাইড্ৰ'জেনৰ যোজিত ওৱান চাপ'জ ইয়াতে হাইড্ৰ'জেনৰ যোজিত ওৱান চ' ওৱান পজিটিভ ঠিক আছে বেৰেলিয়াম ছাপ' লিথিয়ামৰ যোজিত ওৱান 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 পজিটিভ ঠিক তেনেদৰে ইয়াতে যোজিত টু টু পজিটিভ থ্ৰী থ্ৰী পজিটিভ ফ'ৰ ফ'ৰ পজিটিভ ইয়াতে থ্ৰী হৈছে থ্ৰী কি হৈছে ইয়াতে পাঁচটা আছে পাঁচটা আছে চ' এইট মাইনাছ ফাইভ কৰিছোঁ তাৰ কাৰণে থ্ৰী হৈছে চ' থ্ৰী হোৱাৰ আগত এই থ্ৰী থ্ৰী নিগেটিভ টু টু নিগেটিভ ওৱান ওৱান নিগেটিভ চ' এনেদৰে য'জুতাৰ ওপৰত এই এই ধনাত্মকেই হওক ঋণাত্মকেই হওক এইটো নিৰ্ভৰ কৰিব বেলেগ এটা কাৰণ যিটো আমি অলৰেডি আলোচনা কৰিলোঁ যজ জোতাৰ যুঁতাৰ যিটো সংখ্যা ইয়াৰ ওপৰত ইয়াৰ আয়নৰ সংখ্যাটো কি সম্পূৰ্ণৰূপে নিৰ্ভৰ কৰে আৰু আইনৰ সংখ্যাটো আমি বহিগোলত থকা ইলেক্ট্ৰনৰ সংখ্যাৰ ওপৰত আমি নিৰ্ভৰ কৰি ইয়াতে আয়ন আমি গঠন কৰিব পাৰি চ' কিছুমানে ইলেক্ট্ৰন দিয়ে কিছুমানে ইলেক্ট্ৰন লয় ঠিক আছে চ' এতিয়া চোৱা এই যিবিলাক মৌল আমি এই আয়ন গঠন কৰিলোঁ এই আয়নবিলাকৰ ইলেকট্ৰনীয় যদি বিন্যাস তুমি চোৱা ইলেক্ট্ৰনীয় বিন্যাসটো মন কৰিব লাগে মই লিখি দিম তোমালোকে চাবা এইবিলাক ইলেক্ট্ৰনৰ এই প্ৰতিটো খল ইহঁতৰ পূৰ্ণ হৈ আছে ছাপ'জ ইয়াতে হাইড্ৰজেন ইয়াতে হাইড্ৰজেনৰ ইলেক্ট্ৰন নাই ইয়াতে শূন্য ইয়াতে এই ইলেক্ট্ৰন অলৰেডি ইকি দি দিছে লিথিয়ামটো চোৱা লিথিয়ামৰ ইয়াতে টু থাকিব যিহেতু এটা ইলেক্ট্ৰন ই এৰি দিছে বেৰেলিয়ামৰ কি ইয়াতে টু থাকিব ইয়াতে তাৰপিছত বৰণৰ টু থাকিব কাৰ্বনৰো টু থাকিব নাইট্ৰজেনৰ নাইট্ৰজেনৰ কিন্তু টু এইট হৈ যাব চোৱা অক্সিজেনৰ কি হৈ যাব টু এইট হৈ যাব ফ্লৰিনৰ টু এইট হৈ যাব এইটো নালাগে চ' এতিয়া চোৱা এই টু এইট হোৱা মানে কি পজিটিভ মানে কি এটা ইলেক্ট্ৰিন এৰি দিছে ইয়াতে দুটাই ইলেক্ট্ৰিন এৰি দিছে বেৰেলিয়ামে তেনে তেনেহ'লে আকৌ দুটাই থাকিব ঠিক তেনেদৰে ছ'ডিয়াম যদি চোৱা টু এইট কাৰণ এই যে এটাটোৱে বাহুকুলৰ টু এইটো এৰি দিলে যিহেতু পজিটিভ মেগনেছিয়ামটো চোৱা এইটো টু এইট এলুমিনিয়ামৰ টু এইট ছালফাৰৰ টু এইট এতিয়া ফচফৰাছ ফচফাৰাছ এইটো টু এইট এইটো এইট হৈ গ'ল য'ত চোৱা থ্ৰী নিগেটিভ থ্ৰী নিগেটিভ মানে কি ইয়াতে আৰু পাঁচ আছে আৰু তিনি যোগ হৈছে চ' টু এইট আৰু এইট হৈ গ'ল ঠিক আছে ছালফাৰ টু এইট এইট ক্লৰিন টু এইট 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 কিয় এই যে ওৱান নিগেটিভ ওৱান নিগেটিভ মানে এটা ইলেক্ট্ৰন লৈছে চ' সাতটা আছে আঠটা হৈ গৈছে ইয়াতে আৰ্গনৰটোতো নাই এতিয়া পটেছিয়াম যদি চোৱা পজিটিভ হৈছে মানে কি এটা ইলেক্ট্ৰন এৰি দিছে চ' ইয়াত টু এইট এইট ইয়াতে কেলচিয়ামৰ কি হৈ যাব টু এইট এইট চোৱা দুটা আছে টু পজিটিভ মানে দুটা এৰি দিছে বাকীকেইটা থাকি গ'ল চ' টু এইট এইট এতিয়া তুমি এই আইনকেইটাৰ যদি ইলেক্ট্ৰনিক বিন্যাস চোৱা তেনেহ'লে তুমি দেখিবলৈ পাবা এই কি গোটেইকেইটা এই ইলেক্ট্ৰনেৰে পূৰ্ণ হৈ আছে ঠিক এনেদৰে এই মৌলবোৰে কি সদায় ইলেক্ট্ৰন পূৰ্ণ হৈ থাকিব বিচাৰে ইহঁতৰ খোলবিলাক পূৰ্ণ কৰি ৰাখিব বিচাৰে সেইকাৰণে ইহঁতে কিছুমানে ইলেক্ট্ৰন এৰি দিয়ে আৰু কিছুমানে লয় ঠিক আছে চ' এতিয়া চোৱা এতিয়া চোৱা এই যিটো আয়নৰ নাম আয়নৰ নামৰ ক্ষেত্ৰত বেছি কণ্ট্ৰভাৰ্চি নাই আয়নৰ নামৰ ক্ষেত্ৰত তুমি চোৱা যিবিলাকে আজি ঋণাত্মক আয়ন গঠন কৰিছে ইহঁতৰ নামটোৱে বেলেগ হয় ইয়াতে চোৱা পজিটিভ যিবিলাক আছে চোৱা ইয়াতে হাইড্ৰজেন হাইড্ৰজেনেই হয় লিথিয়াম বেৰেলিয়াম বৰণ কাৰ্বনলৈকে এইটো ম আয়নৰ নাম একেই থাকে কাৰ্বন কাৰ্বন আয়ন ঠিক আছে এতিয়া লিথিয়াম লিথিয়াম আয়ন বেৰেলিয়াম বেৰেলিয়াম আয়ন কিন্তু নাইট্ৰজেনৰ ক্ষেত্ৰত কি হৈ যায় নাইট্ৰাইড হৈ যায় নাইট্ৰাইড অক্সিজেনৰ ক্ষেত্ৰত অক্সাইড ফ্লৰিনৰ ক্ষেত্ৰত ফ্ল'ৰাইড ফ্ল'ৰাইড ঠিক আছে আৰু ছ'ডিয়াম ছ'ডিয়াম আইন মেগনেছিয়াম মেগনেছিয়াম আয়ন এলুমিনিয়াম এলুমিনিয়াম আয়ন চিলিকন চিলিকন আয়ন ফচফাৰাছৰ ক্ষেত্ৰত ইয়াতে তোমাৰ এই ফচফাইড ইয়াতে চোৱা ফচফাইড আৰু কি ছালফাৰ এইটো ছালফাইড ছালফাইট ইয়াতে ক্লোৰাইড ক্লোৰাইড ঠিক আছে এটা বস্তু ইয়াতে মন কৰিবলগীয়া চবৰে কি লাষ্টত ড আছে ঠিক আছে ড ড ড ড আছে ট নহয় কিন্তু ড আছে এইটো মনত ৰাখিবা চ' ছালফাইট ফচফাইট ছালফাইট ক্ল'ৰাইড ইয়াতে নাইট্ৰাইড অক্সাইড তোমাৰ ফ্লোৰাইড চ' এনেদৰে আয়নৰ নামবিলাক লিখিব লাগে এতিয়া চোৱা এইখিনিলৈকে তোমালোকৰ ক্লাছ নাইনত গোটেইখিনি আছে এইখিনিলৈকে জানিব লাগিব তাৰপিছত এই তথ্যৰ পৰা আমি কেনেদৰে যৌগ আমি গঠন কৰিব পাৰি সেই বিষয়ে আমি চাম গো গঠনৰ ক্ষেত্ৰত তোমালোকে মন কৰিবি যিবিলাক আয়ন আছে চ' ধনাত্মক আয়নে সদায় ঋণাত্মক আয়নৰ লগত লগ লাগে চ' এটা ধনাত্মক এটা ঋণাত্মক আয়ন থাকিব যিবিলাক যৌগ থাকিব ছাপ'জ এটা হাইড্ৰজেন এটা পজিটিভ চ' এই পজিটিভে কি নিগেটিভৰ লগত লগ লাগিব পাৰিব ঠিক আছে সদায় নিগেটিভৰ লগত লগ লাগিব মন ৰাখিবাই কথাটো ছাপ'জ ইয়াতে হাইড্ৰজেন যদি ছালফাইড হয় ছালফাইড এই এছৰ লগত যদি লগ লাগে ছাপ'জ ইয়াতে হাইড্ৰজেন আছে আৰু ইয়াতে ছালফাইড আছে এছ এছটো কি ছালফাইড এতিয়া হাইড্ৰজেনৰ যুঁজ জোতা ওৱান ছালফাইডৰ কিমান ছালফাইডৰ যুঁজোতা টু আছে টু এতিয়া এইটো কি হৈ যাব ক্ৰছ হৈ যাব ক্ৰছ ক্ৰছ হৈ কি হ'ব এই টুটো হাইড্ৰজেনৰ ইয়াতে লিখিব লাগিব এইটো হৈ গ'ল কি হাইড্ৰজেন ছালফাইড ঠিক আছে চ' এটা কিন্তু ধনাত্মক এটা ঋণাত্মক সদায় যৌগ গঠনত এটা ধনাত্মক আৰু এটা ঋণাত্মক থাকিব লাগিব এতিয়া চোৱা এইটো ছাপ'জ এইটো লিথিয়াম আছে এইটো লিথিয়াম ক্ল'ৰাইড যদি আমি লিখোঁ লিথিয়াম ক্ল'ৰাইড লিথিয়াম ক্ল'ৰাইড এইটো ছাপ'জ লিথিয়াম আছে এইটো ক্লৰিন আছে ইয়াৰ' যুজোতা ওৱান ইয়াৰত যুজোতা ওৱান এইটো ক্ৰ'জ হৈ যাব ওৱান ওৱান কেঞ্চেল হৈ গ'ল চ' লিথিয়াম ক্ল'ৰাইড এইটো এনেকৈ হৈ গ'ল চাপ'জ ছ'ডিয়াম ক্ল'ৰাইড ছ'ডিয়াম ছ'ডিয়াম এয়াতে ক্ল'ৰিনটো ক্ল'ৰাইড কয় ক্ল'ৰিনৰ আইনটো কি হয় কি হৈ যায় ক্ল'ৰাইড এইটো আমি জানো চ' এতিয়া চোৱা ছ'ডিয়ামৰ যুজোত ওৱান ক্ল'ৰাইডৰ যুঁজোতা ওৱান ছ'ডিয়ামৰ যুজোতা তুমি চোৱা ছ'ডিয়ামৰ যুজোতা ওৱান ঠিক আছে আৰু ক্ল'ৰাই ক্ল'ৰিনৰ যুজোতা ওৱান চ' ওৱান ওৱান ই কি হৈ যাব ওৱান ওৱান এইটো কেঞ্চেল হৈ যাব কেনচেল হৈ যাব তেনেহ'লে কি থাকিব ছ'ডিয়াম ক্ল'ৰাইড এন এ চি এল ঠিক আছে এতিয়া চোৱা তুমি যদি মেগনেছিয়াম ক্ল'ৰাইড চোৱা মেগনেছিয়াম ক্ল'ৰাইড মেগনেছিয়াম কি এম জি আৰু ক্ল'ৰিন ক্ল'ৰাইড টু এইটো চি এল মেগনেছিয়ামৰ যুঁজোতা টু ক্ল'ৰিনৰ যুজোতা ওৱান চোৱা মেগনেছিয়াম এম জি ইয়াৰ যুঁজোতা টু আৰু ক্ল'ৰিনৰ যুঁজোতা ওৱান এতিয়া এই দুটা কি ক্ৰজ হৈ যাব এতিয়া কি হৈ যাব এম জি চি এল টু এই টু টু ইয়াতে লিখিব লাগিব এম জি চি এল টু ঠিক আছে এতিয়া তুমি চোৱা এলুমিনিয়াম ক্ল'ৰাইড এলুমিনিয়াম ক্ল'ৰাইড চ' এলুমিনিয়ামৰ যুজুতা থ্ৰী ক্ল'ৰিনৰ ওৱান এলুমিনিয়ামৰ যুঁজোতা এতিয়া থ্ৰী ক্লৰিনৰ চোৱা ক্ল'ৰিনৰ ওৱান এইটো তুমি ক্ৰছ কৰি দিয়া ক্ৰছ কৰিলে কি হৈ যাব এ এল চি এল থ্ৰী ছ' থ্ৰী আহি গ'ল থ্ৰী কিয় এই যে এলুমিনিয়ামৰ যুজুতা থ্ৰী এইটো ক্ৰছ হৈ যাব এইটো এ এল চি এল থ্ৰী এইটো মেগনেছিয়াম এম জি চি এল টু এইটো ছ'ডিয়াম ক্লোহাইড আগত কি পাইছিলোঁ এন এ চি এল কাৰণ এই দুটাৰৰ যৰ্জোতা ওৱান চ' এনেদৰে আমি যৌগ এই যজ জোতা জানিলেহে আমি এইবিলাক যৌগ ধুনীয়াকৈ গঠন কৰিব পাৰিম এতিয়া মই আন এটা লৈছোঁ ছাপ'জ কাৰ্বন ডাই অক্সাইড কাৰ্বন আৰু অক্সিজেন স কার্বন কত আছে এই টু কার্বন কার্বন কার্বনের যদতা কি চারি ঠিক আছে আর অক্সিজেন অক্সিজেনের যোযতা কিমান কত গল অক্সিজেন অক্সিজেন এই টু অক্সিজেন অক্সিজেনের যোজ্যতা টু সাপোজ ও এয়ার যোজ্যতা টু এতে কি হয়ে যাব যদি এতে শো যদি কটা কটি যায় ছয় এতে দুই দি যদি আমি কাটু এতে ওয়ান আব এতে টু ঠিক আছে এইটু আগ ক্রোজ হয়ে যাব তেতিয়া কি সিও টু এই অক্সিজেনটু এতে ইয়াতে দুই আছে এই দুইটো অক্সিজেনৰ ইয়াতে দিব লাগিব ছ' ইয়াতে ফ'ৰ আছিল টু আছিল এইটো আমি কটাকটি কৰিছোঁ ইয়াতে টু হৈ গৈছে ইয়াতে ওৱান হৈ গৈছে তাৰপিছত এইটো আমি ক্ৰছ কৰিব লাগিব ঠিক আছে এইটো হৈ গ'ল কাৰ্বন ডাই অক্সাইড এই এইবিলাক কথা অলপ মনত ৰাখিবা এতিয়া যদি আমি আন যোগ চাওঁ চাপ'জ কেলচিয়াম ক্লৰাইড এই যে কেলচিয়াম কেলচিয়াম ক'ত আছে পটেছিয়াম আগত লৈ লওঁ পটেছিয়াম ক্ল'ৰাইড পটেছিয়াম ক্ল'ৰিন চ' পটেছিয়ামৰ ওৱান ক্ল'ৰিনৰ ওৱান চ' ওৱান ওৱান এইটো ক্ৰছ হৈ যাব য'ত জোতাটো যদি চোৱা পটেছিয়ামৰ য'জোতা ওৱান ক্ল'ৰিনৰ যোতা ওৱান এইটো কে চি এল হৈ গ'ল ঠিক আছে এতিয়া কেলচিয়াম ক্লৰাইড কেলচিয়াম ক্ল'ৰাইড চি এল কেলচিয়ামৰ টু ক্ল'ৰিনৰ ওৱান এইটো ক্ৰছ কৰি দিলা ক্ৰছ কৰিলে কি হ'ব চি এ চি এল টু কেলচিয়াম ক্লোৰাইড হৈ গ'ল ঠিক আছে এই চোৱা কেলচিয়ামৰ যজোতা টু এনেদৰে যজ জোতাটো লিখি এইটো ক্ৰছ কৰি দিলে এইটো আমাৰ যৌগটো গঠন হৈ যাব এইবিলাক কথা তোমালোকে যেতিয়া ৰাসায়নিক বিক্ৰিয়ে লিখিবা বিক্ৰিয়াত ভেৰি ভেৰি ইম্পৰ্টেণ্ট ক্লাছ টেনৰ যিবিলাক আমি বিক্ৰিয়ে লিখোঁ বিক্ৰিয়ে লিখোঁতে এই কথাখিনি জানিব লাগিব তেতিয়াহে তুমি যৌগটো ধুনীয়াকৈ লিখিব পাৰিবা আৰু সেই হিচাপত তুমি সন্তুলন কৰিব পাৰিবা নহ'লে সন্তুলনবিলাক কি হৈ যাব ভুল হৈ যাব এতিয়া চোৱা ছাপ'জ ছ'ডিয়াম অক্সাইড আমি গঠন কৰিম ছ'ডিয়াম এনে অক্সিজেনক অক্সাইড কয় অক্সিজেনক কি কয় অক্সাইড কয় এতিয়া অক্সিজেনৰ যুঁজতা ইয়াতে টু আছে আৰু ছ'ডিয়ামৰ কি ওৱান ছ'ডিয়ামৰ ওৱান অক্সিজেনৰ টু এতিয়া এই দুটা ক্ৰ'জ হৈ যাব তেতিয়া ছ'ডিয়াম অক্সাইড কি হৈ যাব এন এ টু অ' ইয়াৰ নাম হৈ কি হৈ যাব ছ'ডিয়াম অক্সাইড যিহেতু অক্সিজেন অক্সাইড কয় সেইকাৰণে ছ'ডিয়াম অক্সাইড ক'ব লাগিব এন এ টু অ' মত ৰাখিবা এতিয়া চাওক এলুমিনিয়াম অক্সাইড এলুমিনিয়ামৰ থ্ৰী অক্সিজেনৰ টু এইটোতো কাটাকেটি নাযাব এইটো ক্ৰজ কৰি দিয়া এইটো কি হৈ যাব এ এল টু অ' থ্ৰী এইটো হৈ গ'ল কি এলুমিনিয়াম অক্সাইড মত ৰাখিবা আৰু চোৱা তুমি চাপ'জ মেগনেছিয়াম অক্সাইড চোৱা এম জি অ' মেগনেছিয়ামৰ দুই অক্সিজেনৰ দুই চোৱা মেগনেছিয়ামৰ কি যোতা দুই এটা দিয়া আছে অক্সিজেনৰ যৰ্জুতা আমিতো পাইছোঁ আগতে দুই ঠিক আছে ইয়াত ইয়াৰো টু ইয়াৰ টু এতিয়া টু টো কি হৈ যাব কেঞ্চেল হৈ যাব টু টো কি হৈ যাব কেঞ্চেল হৈ কি হৈ যাব ওৱান ওৱান হৈ যাব তেতিয়া ওৱান ওৱান এটা ক্ৰছ কৰি দিলা তেতিয়া কি হৈ যাব এম জি অ' এইটো হৈ গ'ল মেগনেছিয়াম অক্সাইড ঠিক আছে টু টু কেঞ্চেল কৰি দিয়াৰ পিছত এইটো এম জি অ' আহি গ'ল হেৰি চ' এনেদৰে যৌগবৰ কি গঠন হয় যিটো আমি যজ্যোতা জানিলেই যৌগবোৰ আমি ধুনীয়াকৈ লিখিব পাৰিম তুমি যিকোনো যৌগ লোৱা যিকোনো যৌগ লোৱা এটা ধনাত্মক থাকিব এটা ঋণাত্মক থাকিব তুমি যিকোনো যৌগ লৈ তুমি যদি গঠন কৰা তেনেহ'লে গম পাই যাবা কেনেকৈ ইয়াৰ লিখিব লাগিব ঠিক আছে আৰু এটা মই একজাম্পল ল'ব বিচাৰিছোঁ এইটো চাপ'জ নাইট্ৰিক অক তোমাৰ নাইট্ৰজেন আৰু অক্সিজেন লগ লাগিলে কি হ'ব নাইট্ৰজেন আৰু অক্সিজেন চোৱা নাইট্ৰ'জেন আৰু অক্সিজেন চ' ইও ঋণাত্মক ইও ঋণাত্মক চ' এই নাইট্ৰ নাইট্ৰজেন আৰু অক্সিজেনে কেতিয়াও যৌগ গঠন নকৰিব ইয়াতো কিছুমান বহু পাৰমাণৱিক আয়ন গঠন কৰে এইটো আমি নেক্সটত আলোচনা কৰিম ঠিক আছে এটা ধনাত্মক আৰু এটা ঋণাত্মক হ'বই লাগিব তেতিয়াহে আমাক যৌগ গঠন হ'ব ঠিক আছে তাৰটোলৈ মন কৰা ছ ইয়াতে মই ওপৰত মৌলৰ নাম য'জোটা আয়ন আমি টুৱেণ্টিলৈকে যিখিনি আমি লিখিছিলোঁ সেইখিনিলৈকে মই লিখি দিছোঁ ইয়াতে হাইড্ৰজেন হিলিয়াম লিথিয়াম হিলিয়ামৰ পৰা ইয়াতে পটেছিয়াম কেলচিয়ামলৈকে ছ ইয়াতে য'ত জোতা আৰু আয়নবিলাক মই লিখি দিছোঁ ঠিক আছে আৰু ইফালে চোৱা বহু পাৰমাণৱিক আয়ন কিছুমান আছে আৰু ইফালে আছে কিছুমান প্ৰয়োজনীয় মৌলো ছ' ইয়াতে টুৱেণ্টিলৈকে দিয়া আছে পৰ্যাপ্ত তালিকাত বহুতো মৌলো আছে আৰু কিছুমান প্ৰয়োজনীয় মৌলো আছে যিবিলাক তোমালোকৰ নাইন টেনৰ প্ৰয়োজন আছে চ' টেইনত বেচিকেলি প্ৰয়োজন হ'ব চ' এইকেইটা চোৱা যে কপাৰ চি ইউ ইয়াত য'জোদা টু চ' টু পজিটিভ জিংক জেটেন ইয়াত যজোতা টু টু পজিটিভ বেৰিয়েম বি এ ইয়াতে টু ইয়াৰ যজোতা টু বেৰিয়েম বি এ টু পজিটিভ চ' পাৰা বা মাৰ্কিউৰী এইচ জি ইয়াৰ যজোতা টু চ' এইচ জি টু পজিটিভ লেট আছে পি বি ইয়াৰ যজোতা টু চ' পি বি টু পজিটিভ আইৰণৰ ক্ষেত্ৰত চোৱা এইটো টু হ'ব পাৰে থ্ৰী হ'ব পাৰে ইয়াৰ যুজতা এফ ই ইয়াতে এফ ই টু পজিটিভ এফ ই থ্ৰী পজিটিভ এইখিনিতে মনত ৰাখিবা চ' যদি টু পজিটিভ হয় ইয়াৰ নাম হৈছে ফেৰাছ থ্ৰী পজিটিভ হ'লে ইয়াৰ নাম হৈছে ফেৰিক কেতিয়াবা আইৰণ বুলিও কয় আইৰন বুলি কোৱাৰ লগে লগে তুমি য'ত জোতা টু বুলি ধৰি ল'বা চ' এইখিনিয়ে আৰু চোৱা মেংগানিছ আছে এম এন এইটো য'ত জোতা টু চি ইয়াতে টু পজিটিভ টিন এচ এন এটা টু য'ত জোতা এচ এন টু পজিটিভ আৰু এইটো বেৰী ব্ৰমিন আৰু আয়োডিন এইটো সোতৰ বৰ্গৰ মৌল হয় তোমালোকে জানাই ছ' এই সত্তৰ বৰ্গৰ মৌলবিলাকত য'ত জোতা ওৱান চ' ব্ৰমিনৰ ও ওৱান নিগেটিভ আৰু আয়োডিৰেও ওৱান নিগেটিভ চ' ইয়াত য'ত জোতা ওৱান ওৱান ঠিক আছে সত্তৰ বৰ্গৰ যিমান মৌলো আছে যেনেকুৱা ফ্লৰিন ক্ল'ৰিন ব্ৰমিন আয়োডিন চ' গোটেইখিনিৰে য'ত জোতা ওৱান আৰু ইহঁতে ঋণাত্মক আয়ন গঠন কৰে অৰ্থাৎ এন আয়ন গঠন কৰে চ' এইখিনি আন কিছুমান প্ৰয়োজনীয় মৌলো মই লিখি দিছোঁ ইয়াৰ লগতে চোৱাই বহু পাৰমাণৱিক কিছুমান আয়ন আছে চোৱা যেনেকুৱা এই যে হাইড্ৰ' অক্সাইড মই কৈছিলোঁ যে হাইড্ৰ' অক্সাইড এইবিলাক বহু পাৰমাণৱিক আয়ন সো ইয়াতে দুটা বা তাতকি বেশি পরমাণু লগ লাগি এই আয়নবিল গঠন করে সো হাইড্রো অক্সাইড ওএইস ইয়ার যোজুতা ওয়ান সো ওএ ওয়ান নেগেটিভ নাইট্রেট এন ও থ্রি ইয়ার যোজুতা ওয়ান সো এন ও থ্রি ওয়ান নেগেটিভ কার্বনেট সিও থ্রি ইয়ার যোজুতা টু সি ও থ্রি টু নেগেটিভ সালফেট সো টি দিয়ে আছে সো এস ও ফোর ইয়ার যোজতা টু সো এস ও ফোর টু নেগেটিভ সো এন এনএইস ফোর ওৱান ইয়াৰ যজোতা এন এইজ ফৰ ওৱান পজিটিভ চ' এই বহু পাৰমাণৱিক আইন কেইটাৰ ভিতৰত এইটোৱে অকল কেটায়ন গঠন কৰিছে গোটেইকেইটা বাকী গোটেইকেইটা এন আইন গঠন কৰিছে এনে চোৱা নাইট্ৰেট নাইট্ৰাইট দিয়া আছে এন অ' টু চ' ইয়াত যজোতা ওৱান এন অ' টু ওৱান নিগেটিভ ছালফাইট ঠিক আছে এছঅ' থ্ৰী এইটো যজোতা ওৱান চ' এছঅ' থ্ৰী টু নিগেটিভ চ' ইয়াতে এছ অ' ফ'ৰ ইয়াতে এছ অ' থ্ৰী চ' ইয়াতে চি অ' টু চি অ' থ্ৰী ইয়াতে নাইট্ৰেট এতে চি অ' নহয় এন অ' থ্ৰী নাইট্ৰেট এতে এন অ' টু এটে নাইট্ৰাইট চ' এইবিলাক মনত ৰাখিবা পাৰমেংগেনেট এম এন অ' ফ'ৰ এতে এম এন অ' ফ'ৰ ওৱান নেগেটিভ যজোতা ওৱান চ' ক্ৰমেট চি আৰ অ' টু অ'ফৰ যজুতা টু চি আৰ ফ'ৰ এতে টু নেগেটিভ ডাই ক্ৰমেট চি আৰ টু অ' ছেভেন যজুতা টু চি আৰ টু অ' ছেভেন টু নেগেটিভ প পটেছিয়াম পাৰমাংগেনেট পটেছিয়াম কি এইটো মেংগানেটছা মেংগানেট এম এন অ' ফ'ৰ ইয়াৰ যজোতা টু চ' এম এন অ' ফ'ৰ টু চ' ইয়াতে এম এন অ' ফ'ৰ ইয়াতেও দিয়া আছে আৰু চ' এম এন অ' ফ'ৰ ইয়াতেও দিয়া আছে ইয়াতে পাৰ মেংগানেট ইয়াৰ যুতা ওৱান ঠিক আছে আৰু ইয়াতে মেংগানেট ইয়াৰ যজোতা টু চ' সংকেতটো একেই কিন্তু যজোতাটো অলপ বেলেগ আছে ইয়াৰ ওৱান ইয়াৰ টু ঠিক আছে ঠিক তেনেদৰে জিংকেট জেড এন অ' টু যজোতা টু জেট এন অ' টু টু নেগেটিভ ইয়াতে এলুমিনট এ এল অ' থ্ৰী এই যজুতা থ্ৰী এ এল অ' থ্ৰী থ্ৰী নিগেটিভ ফচফেট পি অ' ফ'ৰ এটা য'ত থ্ৰী পি অ' ফ'ৰ থ্ৰী নিগেটিভ চ' এই বহু পাৰমাণৱিক আইনবিলাক তোমালোকে মুগস্থ কৰিব লাগিব চ' ক্লাছ টেইনত বেচিকেলি তোমালোকৰ এই হাইড্ৰ অক্সাইড নাইট্ৰেট কাৰ্বনেট ছালফেট এমোনিয়াম এইকেইটাই বেছিকৈ তোমাৰ প্ৰয়োজন হয় আৰু এটা দুটা এনেকুৱা যোগো আছে যেনেকুৱা এই পাৰমেংগেনেট পটেছিয়াম পাৰমেংগেনেটা আছিল পটেছিয়াম ডাইক্ৰমেট তাৰপিছত ছ'ডিয়াম এই যে এলুমিনেট চ' এনেকুৱা এটা দুটা ইফালে লাগিব বেচিকেলি যে পাষ্টা আছে এই পাঁচটাই তোমালোকৰ ক্লাছ টেইনত বেছি প্ৰয়োজন ঠিক আছে এইটো মনত ৰাখিবা আৰু এইটো আন কিছুমান যোগো আছে এতিয়া আমি কিছুমান যোগৰ নাম লিখিম এই যজোতাৰ আমি জানিলোঁ জৰ্জোতাৰ সৈতে আমি কিছুমান যোগৰ নাম লিখিম চোৱা প্ৰথমতে চোৱা আমি যদি অক্সাইড গঠন কৰোঁ এইটো চোৱা এইটো কপাৰৰ যদি অক্সাইড আমি গঠন কৰোঁ ঠিক আছে কপাৰ অক্সাইড চ' কপাৰৰ যজুতাটো অক্সিজেনৰ টু চ' টু টু কেঞ্চেল হৈ যাব কি হৈ যাব চি ই' কপাৰ অক্সাইড ঠিক তেনেদৰে জিংক অক্সাইড জেটেন জেটেন অ' হ'ব যিহেতু ইয়াৰ দুই আছে অক্সিজেনৰ দুই এইটো আমি জানো চ' টু টু কেঞ্চেল হৈ যাব চ' বেৰিয়াম অক্সাইড যদি লোৱা বি বি এ অ' হৈ যাব তাৰপিছত মাৰ্কিউৰিক অক্সাইড যদি লোৱা এ জি অ' হৈ যাব কি অ' হৈ যাব কাৰণ ইয়াতে য'ত যোতা চব টু আছে আৰু অক্সিজেনৰ য'ত য'তা টু ছ' টু টু কেঞ্চেল হৈ যাব ঠিক আছে আৰু লেড অক্সাইড যদি লোৱা চ' পি বি অ' হৈ যাব লেড অক্সাইড চ' আইৰন অক্সাইড যদি লোৱা এফ ই এফ ইঅ' হৈ যাব এইটো ফেৰছ অক্সাইড হ'ব ফেৰিক অক্সাইড যদি হয় এইটো এফ ই টু অ' থ্ৰী হৈ যাব চোৱা আইৰনৰ যজুতা টুও হয় থ্ৰিও হয় ঠিক আছে যদি আইৰনৰ যজুতা টু হয় চ' টু টু কান্সেল হয় এফ ইঅ' হৈ যাব ইয়াতে হৈছে ফেৰছ অক্সাইড বা আইৰন অক্সাইড যদি আইৰনৰ যজুতা থ্ৰী হয় অক্সিজেনৰ টু আছে চ' এইটো ক্ৰছ কৰি দিলে চ' এইটু হৈ যাব ঠিক আছে এফ ই টু অ' থ্ৰী চ' এফ ই টু অ' থ্ৰী চ' এইটো হৈ যাব ফেৰিক অক্সাইড ঠিক আছে চ' এনেদৰে অক্স অক্সাইড তোমালোকৰ ইয়াতে বিভিন্ন মৌলিক অক্সাইড গঠন কৰা আমি ইয়াতে দেখিবলৈ পাম তাৰপিছত চোৱা যদি ইয়াতে ক্ল'ৰাইড ইহঁতে গঠন কৰে ঠিক আছে ক্ল'ৰাইড গঠন কৰিলে আমি আগত তোমাৰ ছ'ডিয়াম ক্ল'ৰাইড পাইছোঁ মেগনেছিয়াম ক্ল'ৰাইড পাইছোঁ ঠিক আছে তাৰপিছত এলুমিনিয়াম ক্ল'ৰাইড পাইছোঁ ঠিক তেনেদৰে কপাৰ ক্ল'ৰাইড যদি গঠন কৰে চি ইউ চি এল টু হ'ব কি হ'ব কাৰণ চোৱা চি ইউ টু আৰু ক্ল'ৰিনৰ ওৱান চ' ইয়াতে ক্ৰজ হৈ গ'লে কি হৈ যাব চি ইউ চি এল টু হৈ যাব ঠিক তেনেদৰে জিং ক্ল'ৰাইড জেটেন চি এল টু তাৰপিছত বেৰিয়াম ক্ল'ৰাইড বি এ চি এল টু ঠিক আছে তাৰপিছত মাৰ্কিউৰ ক্লৰাইড যদি হয় সেই তাৰপিছত লেট ক্লাইড পি বি চি এল টু এনেদৰে মেংগানিজ এম এন চি এল এম এন চি এল টু ঠিক আছে ঠিক তেনেদৰে এনেদৰে এইবিলাক ক্ল'ৰাইড সিহঁতে গঠন কৰিব এই কথাবিলাক তোমালোকে অলপ অলপ চিন্তা কৰিবা আৰু এনেদৰে তোমালোকে যোগো গঠন কৰিবা ঠিক আছে যে যজুতাবিলাক তলত লিখিবা আৰু কি ক্ৰছ কৰি দিবা ক্ৰছ কৰি দিলে যোগো গঠন কৰিব ঠিক আছে এতিয়া চোৱা এই বহু পাৰমাণৱিক যিবিলাক আয়ন আছে চোৱা এই এইবিলাকে কেনেদৰে যোগো গঠন কৰে চাবচ ইয়াতে কি আছে প্ৰথম হাইড্ৰ' অক্সাইড এতিয়া চোৱা হাইড্ৰ' অক্সাইড ছ'ডিয়াম হাইড্ৰ' অক্সাইড যদি হয় ছ'ডিয়ামৰ ওৱান আৰু হাইড্ৰ' অক্সাইডৰ যোজিতা হাইড্ৰ' অক্সাইডৰ যোজিতা কি ওৱান দিয়া আছে এতিয়া ওৱান ওৱান যদি ক্ৰছ কৰিবা তেতিয়া কি ছ'ডিয়াম হাইড্ৰ অক্সাইড এন এ অ' এইচ হৈ যাব ঠিক আছে এন এ অ' এইচ এতিয়া ছ যদি মেগনেছিয়াম হাইড্ৰ অক্সাইড হয় মেগনেছিয়াম এয়াতে হাইড্ৰ অক্সাইড মেগনেছিয়ামৰ টু হাইড্ৰ অক্সাইডৰ ওৱান এইটো তুমি ক্ৰছ কৰিলে কি হৈ যাব চ' এম জি ইয়াতে অ' এইচ বেৰিকেট দি টু দিব লাগিব চোৱা এইটো এইটো হৈছে বহু পাৰমাণৱিক আয়ন ঠিক আছে ইয়াতে দুটা পৰমাণু আছে চ' ইয়াতে যদি আমি এম জি অ' এইচ ইয়াতে টু দিওঁ তেনেহ'লে হাইড্ৰ'জেন দুটা হ'ব অক্সিজেনটো এটাই থাকিব চ' সেইকাৰণে ইয়াতে ব্ৰিকেড দিব লাগে ঠিক আছে ঠিক তেনেদৰে জিংক হাইড্ৰ অক্সাইড জেট এন অ' এইচ অ' এইচ টু ঠিক তেনেদৰে কপাৰ হাইড্ৰ অক্সাইড চি ইউ অ'চ টু ঠিক আছে এতিয়া লেট হাইড্ৰ অক্সাইড পি বি অ' এইচ টু যিহেতু ইহঁতৰ যজ্যতা গোটেইখিনি টু ঠিক আছে এতিয়া চি এলুমিনিয়াম হাইড্ৰ অক্সাইড লিখোঁ এলুমিনিয়াম হাইড্ৰ অক্সাইডটো অলপ বেলেগ হ'ব এইখিনি মই মচি দিছোঁ কিয় বেলেগ হ'ব কাৰণ এলুমিনিয়ামৰ য'ত জোতা কি আছে থ্ৰী আছে ছাপ'জ এলুমিনিয়ামৰ থ্ৰী হাইড্ৰ অক্সাইডৰ কি আছে ওৱান আছে চ' এইটো ক্ৰজ হৈ গ'লে কি হ'ব এ এল অ' এইচ এ এল অ' এইচ থ্ৰী এইটো হৈছে কি এলুমিনিয়াম হাইড্ৰ অক্সাইড চ' যদি পটেছিয়াম হাইড্ৰ অক্সাইড হয় চ' কে অ' এইচ কাৰণ ই আৰ ওৱান ই আৰ ওৱান চ' ওৱান ওৱান কেঞ্চেল চ' কে অ' এইচ কেলচিয়াম হাইড্ৰক্সাইড চি এ অ' এইচ টু কাৰণ কেলচিয়ামৰ টু ওৱান এইটো ক্ৰছ হৈ গ'ল চ' টু টু ইফালে গুচি যাব চ' এইটো হৈ গ'ল কেলচিয়াম হাইড্ৰ অক্সাইড চ' এনেদৰে যোগবিলাক গঠন কৰিব লাগিব এতিয়া যদি আমি নাইট্ৰেটৰ কথা কওঁ নাইট্ৰেট ঠিক আছে নাইট্ৰেট কি এনঅ থ্ৰী ইয়াতে কি আছে ওৱান আছে ইয়াৰ য'জোতা চ' এনঅ থ্ৰীৰ ক্ষেত্ৰত চাব ছ'ডিয়াম নাইট্ৰেট ছ'ডিয়াম নাইট্ৰেট এন এ এনঅ থ্ৰী এইটো হৈ যাব কি সোডিয়াম নাইট্রেট ইয়ারও যত ওয়ান ওয়ান সো ওয়ান ওয়ান কি হয়ে যাব ক্যান্সেল হয়ে যাব এতে সোয়া পটেসিয়াম নাইট্রেট পটেসিয়াম নাইট্রেট কি হয়ে যাব কে এনও থ্রি পটেসিয়াম কারণ ইয়ার ওয়ান ইয়ারও ওয়ান সো ওয়ান ওয়ান কি হয়ে যাব ক্যান্সেল হয়ে যাব যদি কেলসিয়াম নাইট্রেট হয় সি এ সি এনও থ্রি বেরিক টু দিব কে টু দিব ক্যালসিয়ামর টু ইয়াৰ নাইটেড আৰু ওৱান চ' এই টুটো কি হৈ যাব ইফালে হৈ যাব কিন্তু বহু পাৰমাণৱিক আইনৰ ক্ষেত্ৰত কি হৈ যাব বেৰিকেডত দিব লাগে এইখিনিতো আমি আগৰ পৰাই জানো ঠিক আছে এতিয়া লেড নাইট্ৰেট যদি হয় পি বি পি বি এনঅ থ্ৰী ঠিক আছে এন' থ্ৰীৰ ওৱান পি বি টু এতিয়া কি হৈ যাব ইয়াতে বেৰিকেডত টু দিব লাগিব এই টুটো ইফালে গুচি যাব আৰু ওৱান টুটো লিখিব নালাগে চ' এই হৈ গ'ল লেড নাইট্ৰেট ঠিক আছে জিংক নাইট্ৰেট চ' জেট এন এনঅ থ্ৰী এইটো বেৰগেডৰ টু ঠিক তেনেদৰে জিংক নাইট্ৰেট হৈ যাব এইবিলাক লেড নাইট্ৰেট জিংক নাইট্ৰেট কেলচিয়াম নাইট্ৰেট এইবিলাক একে হৈ যাব কাৰণ ইহঁতৰ যজোতা টু এনেদৰে যজুতাটো ক্ৰছ কৰি দিলে যোগটো গঠন হৈ যায় এতিয়া চোৱা তুমি যদি কাৰ্বনেটটো লোৱা চি এ চিঅ' থ্ৰী ইয়াৰ যজোতা কি আছে টু আছে ছাপ'জ ছ'ডিয়াম কাৰ্বনেট ছ'ডিয়াম কাৰ্বনেট ইয়াৰ যুঁজতা টু ইয়াৰ ওৱান এতিয়া ক্ৰছ হৈ যাব ক্ৰছ হৈ কি হৈ যাব এন এ টু চি অ' থ্ৰী ঠিক আছে পটেছিয়াম ঠিক তেনেদৰে পটেছিয়াম কাৰ্বনেট চ' কে টু চি অ' থ্ৰী কিউ এতে টু হৈছে কাৰণ কাৰ্বনেটৰ যোজ্যতা ওৱান চ' ইয়াতে ক্ৰছ হৈ গৈছে ঠিক আছে এতিয়া কেলচিয়াম কাৰ্বনেট যদি হয় কেলচিয়াম এতে কাৰ্বনেট চ' এ টু টু চ' টু টু কেঞ্চেল কেঞ্চেল হৈ গ'লে কি হ'ব এইটোৱে হৈ যাব ঠিক আছে ইয়াতে মই লিখি দিছোঁ কেলচিয়াম কাৰ্বনেট চি এ চি অ' থ্ৰী এইটো হৈ গ'ল কি কেলচিয়াম কাৰ্বনেট ছাপ'জ এইটো জিং কাৰ্বনেট যদি হয় জেটেন চিঅ' থ্ৰী এইটো হৈ গ'ল জিং কাৰ্বনেট বেৰিয়াম কাৰ্বনেট বি এ চি অ' থ্ৰী কাৰণ ইহঁতৰ যজোতা টু চ' যিহেতু কাৰ্বনেটৰ যজুতা টু আৰু সেই মৌলবিলাকৰ যদি যজুতা টু হয় চ' টু টু কেঞ্চেল হৈ যাব ঠিক আছে চ' এনেদৰে পটেছিয়াম কাৰ্বনেট জিং কাৰ্বনেট তাৰপিছত বেৰিয়াম কাৰ্বনেট এইবিলাক এনেধৰণৰ যৌগ কি হয় গঠন হয় মন ৰাখিবা ঠিক আছে ছ' এই কাৰ্বনেটৰ যজ্ঞ আমি পালোঁ তাৰপিছত চোৱা ছালফেট ছালফেটৰ যজ্ঞ আমি কি কি গঠন কৰিব পাৰোঁ ছাপ'জ হাইড্ৰজেন ছালফেট ছ' হাইড্ৰজেনৰ ওৱান ছালফেটৰ টু কি হৈ যাব ক্ৰছ ক্ৰছ কৰি দিলা কি হৈ যাব এইচ টু এছঅ' ফ'ৰ এইটো হৈ গ'ল কি হাইড্ৰ'জেন ছালফেট ইয়াক ছালফেৰিক এছিড বুলিও কোৱা হয় ছাপ'জ এতিয়া জিংক ছালফেট জেট এন এছ অ' ফ'ৰ জিংকৰ টু ছালফাৰৰ ছালফেটৰ টু চোৱা ছালফেটৰ যৰ্জোতা টু জিংকৰ কি আছে জেটেন জেটেনৰ টু চ' টু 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 তুমি ক্ৰছ কৰি দিলা এইটো কেঞ্চেল হৈ যাব ওৱান ওৱান হৈ যাব এইটো লিখিব নালাগে ওৱান ওৱান চ' টু টু কেঞ্চেল চ' এইটো হৈ গ'ল কি জেটেন' ঠিক আছে জে টেন এছ অ' ফ'ৰ এইটো জিংক ছালফেট এতিয়া চা কপাৰ ছালফেট যদি হয় চি ইউ এছ অ' ফ'ৰ ঠিক তেনেদৰে যিহেতু ইহঁতৰ য'ত যোতা টু ছালফেডৰ যৰ্জোতা আমি টুই পাইছোঁ টু টু কেঞ্চেল হৈ যাব বেৰিয়াম ছালফেট বি এ এছ অ' ফ'ৰ ঠিক আছে লেড ছালফেট পি বি পি বি এছ অ' ফ'ৰ আইৰন ছালফেট এফ ই এছ অ' ফ'ৰ ঠিক আছে এনেদৰে গোটেই যৌগ তোমাৰ কি হ'ব গঠন হ'ব এতিয়া চোৱা যদি এলুমিনিয়াম ছালফেট হয় এলুমিনিয়াম এলুমিনিয়ামত থ্ৰী আৰু ছালফেটৰ কি হৈ যাব টু এইটো কি হৈ যাব ক্ৰ'চ তেতিয়া কি হ'ব এ এল টু এছ অ' ফ'ৰ এইটো বেৰিকেডত থ্ৰী চোৱা এলুমিনিয়াম এইটা হয়েছে এলুমিনিয়াম সালফেট ঠিক আছে যদি অ্যামোনিয়াম সালফেট হয় অ্যামোনিয়াম সালফেট অ্যামোনিয়াম সালফেট অ্যমোনিয়ামর কি এন এনএইচ ফোর ইয়ার যজুতা কি ওয়ান অ্যামোনিয়াম ইয়ার যজুতা ওয়ান আর সালফেট এস ও ফোর ইয়ার যজুতা টু কি হয়ে যাবে এটু ক্রস হয়ে যাব ক্রস হয়ে কী হবো এনএইচ ফোর এই বেড়েক্রেডের টু তারপর কি এস ও ফোর এইটা হয়ে গেল কি এমোনিয়াম ছালফেট ঠিক আছে চ' এমোনিয়াম ছালফেট পাই গ'লোঁ এতিয়া পটেছিয়াম ছালফেট যদি হয় পটেছিয়াম ছালফেট ঠিক তেনেদৰে পটেছিয়াম কে টু এছঅ' ফ'ৰ পটেছিয়াম ছালফেট আৰু ছ'ডিয়াম ছালফেট আমি আগতে পালোঁ ঠিক তেনেদৰে এইবিলাক ছালফেটৰ যৌগ হয় এইবিলাক মনত ৰাখিবা ভেৰি ভেৰি ইম্পৰ্টেণ্ট এইবিলাক এতিয়া চোৱা যেনে যদি এমোনিয়াম ক্ল'ৰাইড হয় মনত ৰাখিবা এমোনিয়াম ক্ল'ৰাইড এন ইজ ফৰ দে চি এল এমোনিয়ামৰ ওৱান ক্ল'ৰাইডৰ ওৱান তেতিয়া কি হৈ যাব এমোনিয়াম এনেইজ ফৰ দ্যে চি এল এমোনিয়াম এইটো হৈ গ'ল এমোনিয়াম ক্ল'ৰাইড ঠিক তেনেদৰে এমোনিয়াম ব্ৰোমাইট ঠিক আছে এমনিয়াম এমোনিয়াম আয়ডাইড চ' এনেদৰে যৌগবিলাক তোমাৰ কি কৰিব লাগিব গঠন কৰিব লাগিব এতিয়া আন কিছুমান যৌগ আছে যেনেকুৱা অলপ অলপ টান যেনেকুৱা পটেছিয়াম পাৰমাংগেনেট পটেছিয়াম পাৰমাংগেনেট পটেছিয়ামৰটো ওৱান আৰু পাৰমাংগেনেট চোৱা কি আছে এম এন অ' ফ'ৰ এম এন অ' ফ'ৰ ইয়াৰ অৱান চ' ওৱান ওৱান ত' কেঞ্চেল ওৱান ওৱানটো লিখিব নালাগে চ' কে এম এন অ' ফ'ৰ এইটো হৈ গ'ল কি পটেছিয়াম পাৰমাংগেনেট এতিয়া পটেছিয়াম ডাইক্ৰমেট যদি হয় পটেছিয়াম কে আৰু ডাইক্ৰমেটত চোৱা কে আৰ ট' ওৱান এতিয়া চি আৰ টু অ' ছেভেন এইটো ডাইক্ৰমেট ইয়াৰ য'ত টু এতিয়া কি হৈ যাব এইটো ক্ৰছ হৈ যাব কি হৈ যাব এইটো চি টু কে টু চি আৰ টু অ' ছেভেন এইটো হৈ গ'ল কি পটেছিয়াম ডাইক্ৰমেট পটেছিয়াম ডাইক্ৰমেট কিয় ডাইক্ৰ'মেট এই চোৱা চি আৰ টু অ' ছেভেন এইটো ডাইক্ৰমেট এতিয়া গৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া যদি তুমি ক্লাছ নাইনত পঢ়া ছ' নাইনত পঢ়িলে তোমাৰ কিতাপৰ যিমান কুৱেশ্যন তেনেকুৱা দিয়া আছে যৌগো গঠনৰ কেনেকৈ যৌগ গঠন কৰিব লগা সেই সকলোবিলাক যৌগ তুমি এতিয়া গঠন কৰা এইটো তোমালোকৰ কাৰণে হোমৱৰ্ক আৰু যদি তুমি ক্লাছ টেনত পঢ়া তেনেহ'লে তুমি প্ৰথম চেপ্তাৰৰ যিমান যৌগ আছে এই যৌগবোৰৰ তুমি কেনেদৰে গঠন হৈছে নাইবা এই সন্তুলন কৰিবলগীয়া কিছুমান অনুশীলনীৰ কুৱেশ্যন আছে সেই কুৱেশ্বিনবোৰ তুমি নিজে নিজে কৰিবলৈ চেষ্টা কৰা ঠিক আছে চ' আৰু এই চাৰ্টটো তুমি যদি অলপ বনাই লোৱা চ' বনাই লৈ তুমি যিকোনো যৌগ গঠন কৰিবলৈ চেষ্টা কৰা গোটেইখিনি পাই যাবা কাৰণ তুমি যজুতাটো তাৰ তলত লিখিবা আৰু ক্ৰছ কৰি দি যিটো ওলাব সেইটোৱে হৈ যাব যৌগটোৰ চিহ্ন এতিয়া কথাটো হৈছে কি তুমি যেতিয়া যোগৰ চিহ্ন লিখিবা খালী এটা কথা মনত ৰাখিবা যেতিয়া বহু পাৰমাণৱিক আয়নটো তুমি লিখিবা সেই বহু পাৰমাণৱিক আইনৰ ক্ষেত্ৰত তুমি বেৰকেট দি লিখিব লাগে যেনেকুৱা যেনেকুৱা আমি এলুমিনিয়াম ছালফেডৰ ক্ষেত্ৰত আমি পাইছিলোঁ ছাপ'জ এ এল টু এতিয়া এছ অ' ফ'ৰ থ্ৰী ঠিক আছে এনেদৰে এলুমিনিয়াম ছালফেটটো বেৰকেট দি লিখিব লাগে চ' এলুমিনিয়াম হাইড্ৰ অক্সাইড এ এল অ' এইচ এইটো থ্ৰী ঠিক আছে এনেদৰে তুমি বহু পাৰমাণৱিক আইনৰ ক্ষেত্ৰত বেৰকেট দি লিখিব লাগিব চাপ'জ এতিয়া বেৰিয়াম আছে চাপ'জ বেৰিয়াম ব্ৰোমাইড এইবিলাকতো বেৰকেট দিব নালাগে ঠিক আছে বি এ বি আৰ টু বেৰিয়াম ব্ৰোমাইড বা বি এ বেৰিয়াম আইডাইড বি এ আই টু এইবিলাক যিহেতু এটা মৌল চ' এই এই এইবিলাকৰ ক্ষেত্ৰত বেৰকেট দিব নালাগে এতিয়া তুমি বেৰিয়াম এতিয়া বেৰিয়াম হাইড্ৰ অক্সাইড যদি লিখা বি এতিয়া অ' ৱেইজ টু এতিয়া বেৰিকেডত টু দিব লাগিব ঠিক আছে ইয়াতে টু ডাইৰেক্ট দিলেও হয় কিন্তু বহু পাৰমাণিক আইনৰ ক্ষেত্ৰত তুমি বেৰিকেড দি টু দিব লাগিব কাৰণ ইয়াত দুটা অক্সিজেন আৰু দুটা হাইড্ৰজেন থাকিব এনেদৰে যিবিলাক যৌগো তোমাৰ কিতাপৰ যিবিলাক যৌগ তোমাৰ প্ৰয়োজন আছে গোটেইখিনি যৌগ তুমি এটা লিষ্ট বনাই তুমি লিখিবলৈ চেষ্টা কৰা এইটো চাৰ্ট তুমি ধুনীয়াকৈ অলপ যজুতাবিলাক অলপ চাই লোৱা কাৰ কাৰ যজোতা কিমান চ' এইখিনি পঢ়িলে তোমালোকৰ ক্লাছ নাইন টেন ইলেভেন টুৱেলভত এইবিলাকৰ প্ৰয়োজন আছে নাইন টেনতো তোমাৰ লগত হৈয়ে যাব ইলেভেন টুৱেলভতো হৈ যাব আৰু লগতে বিয়ৰ্ণ যদি তুমি কেমেষ্ট্ৰিলৈ কৰিব খোজা তেনেহ'লে এইবিলাক তোমাক কিন্তু লাগিবই ঠিক আছে ৰাসায়নিক সমীকৰণৰ ৰূপত লিখি সন্তুলন কৰা ৰাসায়নিক সমীকৰণ লিখিব লাগিব আৰু কি কৰিব লাগিব সন্তুলন কৰিব লাগিব প্ৰথমটো ছয় এটা কি আছে ঠিক আছে প্ৰথমটো কি আছে হাইড্ৰজেন গেছে হাইড্ৰজেন গেছে নাইট্ৰ'জেনৰ সৈতে লগ হৈ এমোনিয়া প্ৰস্তুত কৰে চ' তোমালোকে জানা হাইড্ৰজেন গেছ এইটো এইচ টু হাইড্ৰজেন গেছ আৰু কি ই কি নাইট্ৰজেনৰ সৈতে এইটো নাইট্ৰজেনটো এইটো গেছ আকাৰত থাকে নাইট্ৰজেন গেছ দিব লাগিব এই দুটা লগ হৈ কি উৎপন্ন কৰে এমোনিয়া উৎপন্ন কৰে চ' এমোনিয়া কি এন এইচ থ্ৰী এন এইচ থ্ৰী চ' এন এইচ থ্ৰী এমোনিয়া উৎপন্ন এতিয়া কথাটো হৈছে এই যে এমোনিয়া উৎপন্ন কৰে এমোনিয়াৰ ভৌতিক অৱস্থাটো কি হ'ব এইটো গেছেই হ'ব ঠিক আছে চ' এতিয়া চোৱা ইয়াৰ সন্তুলন কেনেদৰে কৰিবা ইয়াতে নাইট্ৰজেন দুই আছে তুমি ইয়াতে দুই দি দিয়া তাৰপিছত হাইড্ৰজেন ইয়াতে কিমান হৈ গ'ল ছিক্স হৈ গ'ল তুমি ইয়াতে তিনি দি দিয়া এইটো সন্তুলন হৈ গ'ল ভেৰি চিম্পল ৰিয়েকশ্যন এতিয়া নাম্বাৰ টুটো চোৱা হাইড্ৰজেন ছালফাইডে বায়ুত দাহিত হৈ পানী আৰু ছালফাৰ ডাই অক্সাইড উৎপন্ন কৰে হাইড্ৰজেন ছালফাইড চ' হাইড্ৰজেন ছালফাইড এইচ টু এছ এই কথাটো মনত ৰাখিবা হাইড্ৰজেন ছালফাইড কিন্তু এইচ টু এছ ছালফাইড লাষ্টত কি ড আছে চ' এইটো ছালফাইড থকাৰ কাৰণে এইটো এইচ টু এছ আন এটা আছে হাইড্ৰজেন ছালফাইড এইটো ট থাকিব এইটো এইচ টু এছ অফ ফ'ৰ ঠিক আছে চ' এইটো যিহেতু ড আছে চ' এইটো হ'ব এছ এইচ টু এছ চ' এইচ টু এছ এইটো হ'ব তোমাৰ গেছ তাৰপিছত বায়ু বায়ু মানে তোমাৰ অক্সিজেন যেনে এইটো অ' টু আহিব কি উৎপন্ন কৰে পানী চ' পানী মানে এইচ টু অ' এইটো লিকুইড হৈ যাব আৰু ছালফাৰ ডাই অক্সাইড কি ছালফাৰ ডাই অক্সাইড এছ এছ অ' টু এছ অ' টু এইটো গেছ উৎপন্ন কৰিব ছালফাৰ ডাই অক্সাইড এইটো গেছ হয় তোমালোকে কিছুমান ভৌতিক অৱস্থা তোমালোকে জানিব লাগিব যে চাই ছালফাৰ ডাই অক্সাই ছালফাৰ হাইড্ৰজেন ছালফাইড এইটো গেছ বায়ু অক্সিজেন এইটো অ' টু আকাৰত থাকে যেনেকুৱা নাইট্ৰ'জেন হাইড্ৰজেন এইবিলাক গেছ আকাৰত থাকে তাৰপিছত পানী লিকুইড আৰু ছালফাৰ ডাই অক্সাইড এছৰ টু এইটো গেছ হৈ গ'ল এতিয়া সন্তুলন কেনেদৰে কৰিব চোৱা এটা চোৱা অক্সিজেন দুটা আছে এইটো এটা তিনিটা হৈ গ'ল ইয়াতে অক্সিজেন আছে দুটা চ' ইয়াতে কি ইভেন সংখ্যা আছে তাৰমানে অযুগ্ম সংখ্যা আছে তিনি আছে চ' এইটো প্ৰথমতে আমি যুগ্ম কৰি লওঁ ইয়াতে কি কৰিলোঁ দুই কৰি দিলোঁ মানে অক্সিজেন চাৰি হৈ গ'ল তো অক্সিজেন এতিয়া দুই দিয়াৰ লগে লগে হাইড্ৰজেন চাৰি হৈ গ'ল চ' এতিয়া আমি হাইড্ৰজেন ইয়াতে দুই দিম যাতে হাইড্ৰজেনটো চাৰি হৈ যায় ঠিক আছে টু ইন্টু টু চাৰি হৈ গ'ল এতিয়া ইয়াত দুই দিয়াৰ লগে লগে ছালফাইড আকৌ কি হৈ গ'ল দুই হৈ গ'ল তো ছালফাইড আকৌ দুই দি দিলোঁ ঠিক আছে এতিয়া চোৱা অক্সিজেন কিমান হৈ গ'ল ইয়াতে চোৱা টু দুটা অক্সিজেন আছে আৰু টু ইন্টু টু ফ'ৰ চাৰিটা অক্সিজেন আছে চ' ফ'ৰ প্লাছ টু কিমান হৈ গ'ল ছিক্স হৈ গ'ল চ' ইয়াতে আমি থ্ৰী দি দিম এইটো তোমাৰ ছিক্স হৈ গ'ল চ' এনেদৰে সন্তুলন কৰিব লাগে ভেৰি চিম্পুল অলপ কেলকুলেশ্যন কৰিবা যদি সন্তুলনত তোমাৰ কিবা অসুবিধা আছে তেনেহ'লে মোৰ ভিডিঅ' এটা আছে এইটো ডিছক্ৰিপশ্যনত মই এতিয়া লিংক দি দিম সন্তুলন কেনেদৰে কৰিব লাগে সহজ উপায়েৰে এইটো এটা ভিডিঅ'টো চাই ল'বা তেনেহ'লে ইজি হৈ যাব আৰু নাম্বাৰ চি টো চোৱা কি আছে বেৰিয়াম ক্ল'ৰাইডে এলুমিনিয়াম ছালফেডৰ সৈতে বিক্ৰিয়া কৰি এমোনিয়াম ক্ল'ৰাইড আৰু বেৰিয়াম ছালফেটৰ অধক্ষেপ চ' এই কথাটো মনত থাকে বেৰিয়াম ছালফেটৰ অধক্ষেপ অধক্ষেপ কোৱাৰ লগে লগে এইটো কি আহিব চলিড হৈ যাব অদক্ষেপ ক'লে কি হয় চলিড হৈ যায় ভৌতিক অৱস্থাটো চ' বেৰিয়াম ক্ল'ৰাইড চ' বেৰিয়াম ক্ল'ৰাইড বি এ বি এ চি এল টু এইবিলাক চব একোৱা হয় ঠিক আছে অধক্ষেপটোৱেই খালী চলিড বাকী চব একোৱা তাৰপিছত কি আহিব এমু এলুমিনিয়াম ছালফেট এ এল এ এল টু এছ অ' ফ'ৰ থ্ৰী এইটো একুৱা এলুমিনিয়াম ছালফেটৰ লগত বিক্ৰিয়া কৰিলে বিক্ৰিয়া কৰি কি উৎপন্ন কৰিলে এলুমিনিয়াম ক্ল'ৰাইড ছয় এলুমিনিয়াম ক্ল'ৰাইড এলুমিনিয়াম ক্লোৰাইড এ এল চি এল থ্ৰী এ এল চি এল থ্ৰী এইটো তোমাৰ একুৱা হৈ যাব আৰু কি হ'ব এই যে বেৰিয়াম ছালফেট বেৰিয়াম ছয় যে ট আছে লাষ্টত দেখিছা সিহঁতে ট আছে এইটো কি হ'ব বি এ এছ অ' ফ'ৰ বি এ এছঅ' ফ'ৰ ছলিড ইয়াতে কি এটা বস্তু মন কৰা বেৰিয়াম ছালফেট ছালফেট ট আছে এনেতে চোৱা হাইড্ৰজেন ছালফাইড ছালফাইড ড থাকিলে এইটো এচ হয় আৰু ছালফেট থাকিলে এছ অ' ফ'ৰ এইখিনি বস্তু মনত ৰাখিবা চ' বেৰিয়াম ছালফেটটো চলিড হৈ গ'ল যিহেতু এইটো অধক্ষেপ এতিয়া চোৱা সন্তুলন কৰা সন্তুলন কৰিলে চোৱা এলুমিনিয়াম এটা প্ৰথম ধাতুটো চাব লাগে মই কৈছোঁ বেৰিয়াম এটা বেৰিয়াম এটা ঠিক আছে এলুমিনিয়াম দুটা আছে ইয়াতে এটা আছে চ' প্ৰথম তুমি দুই দি দিয়া এলুমিনিয়াম দুটা হৈ গ'ল এলুমিনিয়াম দুটাৰ লগে লগে চোৱা ইয়াতে ক্ল'ৰিনৰটো বদল চেঞ্জ হৈ গ'ল চ' ক্লৰিন কিমান হৈ গ'ল টু ইনটু থ্ৰী ছিক্স হৈ গ'ল এই আগৰটো আৰু এইটো পূৰণ হৈ যায় টু ইনটো থ্ৰী কিমান হ'ব ছিক্স হৈ যাব এতিয়া ছিক্স তেতিয়া হৈ যাব তোমালোকে এতিয়া থ্ৰী দিব লাগিব তেতিয়াহে তোমাৰ ইয়াতে ক্ল'ৰিনটো আকৌ ছিক্স হৈ যাব থ্ৰী ইন্টু টু ছিক্স হৈ গ'ল ক্লৰিনটো মিলি গৈছে এতিয়া চোৱা ইয়াতে বেৰিয়ামটো আকৌ চেঞ্জ হৈ গ'ল বেৰিয়াম থ্ৰী গ'ল তুমি ইয়াতে থ্ৰী দি দিয়া থ্ৰী দি দিয়া বেৰিয়াম থ্ৰী গ'ল বেৰিয়াম থ্ৰী দিয়াৰ লগে লগে ইয়াতে এছ অ' ফ'ৰ যিটো আছে ছালফাইট ছালফাইটটো আকৌ এইটো বহু পাৰমাণৱিক আয়ন হয় তুমি এটা ইউনিট হিচাপে লোৱা এইটোত বেৰিয়াম ছালফাইট তিনি আছে চ' ইয়াতে চোৱা বেৰিয়াম ছালফেট কিমান তিনি হৈ আছে চ' এইটো বিক্ৰিয়াটো আমাৰ কি হৈ গ'ল সন্তুলন হৈ গ'ল এতিয়া চোৱা আমি ডি নাম্বাৰটো কৰিম ডি নাম্বাৰটো কি আছে পটেছিয়াম ধাতু পটেছিয়াম ধাতু যেতিয়া ধাতুৰ কথা ক'ব ধাতুবোৰ সকলো কি গোটা অৱস্থাত থাকে পটেছিয়াম এইটো ছলিড ঠিক আছে আৰু চোৱা এটা ধাতু অকল গোটা জুলীয়া অৱস্থাত থাকে এইটো হ'ল এইচ জি এইচ জি পাৰা অকল কি ই জুলীয়া অৱস্থাত থাকে বাকী সকলো ধাতু কি গোটা অৱস্থাত থাকে সেইকাৰণে আমি ধাতু লিখিলে চলিড লিখিম আৰু চোৱা ই পানীৰ সৈতে বিক্ৰিয়া কৰে পানী মানে এইচ টু এইটো লিকুইড পানীৰ সৈতে বিক্ৰিয়া কৰি কি উৎপন্ন কৰিলে পটেছিয়াম পটেছিয়াম হাইড্ৰ অক্সাইড পটেছিয়াম হাইড্ৰ অক্সাইড চোৱা কে অ' এইচ পটেছিয়াম হাইড্ৰ অক্সাইড এইটো একোৱা হৈ যাব আৰু কি আৰু কি হাইড্ৰজেন গেছ উৎপন্ন কৰে এইচ টু এইজ টু গেছ চ' তোমালোকে জানা যে এই পটেছিয়াম হাইড্ৰ অক্সাইড এইটো এইটো এতিয়া খাৰ হয় এচিড টাইভা খাৰ এইবিলাক চব একো আকাৰ একো অৱস্থাতে থাকে চ' এইটো হৈ গ'ল তোমাৰ ৰাসায়নিক বিক্ৰিয়া এতিয়া বিক্ৰিয়াটো সন্তুলন কৰিব লাগিব সমীকৰণটো সন্তুলন কৰিব লাগিব এইটো সমীকৰণটো সন্তুলন কৰিলে কেনেকৈ কৰিম পটেছিয়াম এটা পটেছিয়াম এটা ঠিক আছে তাৰপিছত হাইড্ৰজেন দুটা হাইড্ৰজেন দুটা কি চেঞ্জ হৈ গ'ল আৰু দুটা নহয় ইয়াতে তিনিটা আছে চ' ইয়াতে হাইড্ৰজেন দুটা আছে ইয়াতে তিনিটা আছে চ' আমি কি কৰিম এইটো অযুগ্ম সংখ্যা আছে এইটো যুগ্ম কৰি ল'ম ইয়াতে দুটা ইয়াতে দুটা চাৰি হৈ গ'ল তাৰপিছত ইয়াতে আমি দুই দি দিলোঁ চাৰি হৈ গ'ল ঠিক আছে চ' পটেছিয়াম আকৌ ইয়াতে দুই হৈ গ'ল চ' পটেছিয়াম আমি দুই দি দিলোঁ দুটা হৈ গ'ল দুটা হৈ গ'ল অক্সিজেন এতিয়া কাউণ্ট কৰা চ' এতিয়া অক্সিজেন কিমান দুটা আছে এতিয়া অক্সিজেন কিমান দুটা আছে ডেট মিনছ এইটো বিক্ৰিয়াটো আমাৰ কি হৈ গ'ল সন্তুলন হৈ গ'ল চ' এনেদৰে তুমি ভালদৰে বিক্ৰিয়াটোত কি কি দিয়া আছে কি কি ভৌতিক অৱস্থা আছে এইবোৰ চাই কৰিবা একো তোমাৰ ভুল নহয় ঠিক আছে যদি তোমালোকে এই যৌগোবোৰ লিখিব পৰা নাই চ' বেৰিয়াম ক্ল'ৰাইড এলুমিনিয়াম এ ক্ল'ৰাইড এ এল চি এল থ্ৰী হয় বেৰিয়াম ক্ল'ৰাইড বি এ চি এল টু হয় এইটো ক'ব পাৰা যে ছাৰ বি এ চি এল টু কেনেকৈ হ'ল আৰু এ এল চি এল থ্ৰী কেনেকৈ হ'ল ঠিক আছে তাৰপিছত এ এল টু এছ অ' ফ'ৰ থ্ৰী এইবিলাক কেনেকৈ হ'ল চ' এইবিলাক যগু কেনেদৰে গঠন কৰিব লাগে যগু গঠনৰ আন এটা মোৰ ভিডিঅ' আছে সেইটো মই ডিছক্ৰিপশ্যনত লিংক দি দিম সেইটো চাই তোমালোকে এইটো কেনেদৰে যৌগু লিখিব লাগে সেইকেইটা ক্লিয়াৰ হৈ যাব তাৰপিছত তোমালোকে এই বিক্ৰিয়াবোৰ সন্তুলন কৰিবা সমীকৰণ লিখি সন্তুলন কৰিবা চোৱা প্ৰতিটো তুমি পাই যাবা আৰু প্ৰতি বছৰে তোমাৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্বিন যদি চোৱা ইয়াৰ পৰা এটা দুটা আহিয়ে থাকে কুৱেশ্যন নাম্বাৰ ছিক্স ৰাসায়নিক সমীকৰণসমূহ সন্তুলন কৰা অকল সন্তুলন কৰিব দিছে চ' সন্তুলন কৰা কৰাৰ ক্ষেত্ৰত তোমালোকে জানাই কিছুমান নিয়ম আছে এইটো চোৱা এইচ এনঅ' থ্ৰী এইচ এনঅ' থ্ৰী প্লাছ কেলচিয়াম হাইড্ৰ অক্সাইড আছে কেলচিয়াম হাইড্ৰ অক্সাইড ঠিক আছে মই লিখি লওঁ তাৰপিছত কেলচিয়াম নাইট্ৰেট কেলচিয়াম নাইট্ৰেট তাৰপিছত আছে কি পানী আগত অলপ ঠাই ৰাখিবা যিটো যাতে লিখা লিখাত অলপ সুবিধা হয় চ' ইয়াতে হাইড্ৰ অক্সাইড আছে ইয়াতে কি আছে নাইট্ৰেট আছে চ' বহু পাৰমাণৱিক আয়ন কিন্তু অলপ বেলেগ ধৰণৰ আছে চ' সেইকাৰণে প্ৰতিটো আমি যিটো মৌল আছে এইটো আমি কাউণ্ট কৰিব লাগিব ইয়াতে চোৱা প্ৰথমে ধাতো চাম কেলচিয়াম কেলচিয়াম এটা আছে ঠিক আছে তাৰপিছত হাইড্ৰজেন হাইড্ৰজেনৰ ইয়াতে এটা আছে আৰু ইয়াতে বেলেগকৈ আমি হাইড্ৰজেন কাউণ্ট কৰিম ইয়াতে দুটা আছে চ' তিনি হৈ গ'ল তিনি হৈ গ'ল চ' ইয়াতে অৰ্ড সংখ্যা আছে অৰ্ড মানে অযুগ্ম সংখ্যা আছে তুমি ইয়াতে দুই দি দিয়া ইয়াতে যুগ্ম হৈ গ'ল চ' হাইড্ৰজেন কেইটা হৈ গ'ল চাৰি হৈ গ'ল ত' তুমি ইয়াতে কি দিবা দুই দিবা হাইড্ৰজেনৰ চাৰি হৈ গ'ল এতিয়া চোৱা তুমি অক্সিজেন চোৱা অক্সিজেন ইয়াতে কিমান হৈ গ'ল দুই হৈ গ'ল ইয়াতে কেইটামান কিমান দুই আৰু ইয়াতে কিমান চ' তিনি ইন্টু টু থ্রি ইন্টু টু সিক্স সিক্স প্লাস টু এইট হয়ে গেল সো এইট এইট অক্সিজেন এতে কি সিক্স এতে টু এইট ঠিক আছে এইট ঠিক আছে ঠিক আছে তারপর অক্সিজেন নাইট্রোজেন নাইট্রোজেন দুটা নাইট্রোজেন এতে বেরিক দিয়ে আছে মানে টু আছে ঠিক আছে নাইট্রোজেন দুটা হয়ে আছে সব বিক্রিয়াটা সন্তুলন হয়ে গেল সো এদরে ক্যালকুলেশন করে চাব এতে নেক্সট বি নম্বরটা চাম বি নম্বরটা চা ইয়াতে ছ'ডিয়াম হাইড্ৰ অক্সাইড তাৰপিছত কি এইচ টু এছঅ' ফ'ৰ তাৰপিছত কি আছে ছ'ডিয়াম ছালফেট আছে তাৰপিছত কি আছে পানী আছে চোৱা প্ৰথম ধাতু চাবা চ' ইয়াতে ছ'ডিয়াম এটা ছ'ডিয়াম দুটা ক্লিয়াৰলি ডিষ্টিং চ' এইটো দুই দি দিলোঁ ছ'ডিয়াম দুটা হৈ গ'ল ছ'ডিয়াম দুই দিয়াৰ লগে লগে চ' ইয়াতে অক্সিজেন আৰু হাইড্ৰ'জেন চেঞ্জ হৈ গ'ল ঠিক আছে তুমি আন এটা বস্তু চাবা ইয়াতে বহু পাৰম্বাৰিক কাৰণ ছালফেট আছে ইয়াতে ছালফেট আছে চ' এইটোও এটা আছে এইটোও এটা আছে এটা ইউনিট হিচাপে যদি আমি ধৰোঁ ঠিক আছে আৰু অক্সিজেন চোৱা এতিয়া অক্সিজেনটো ইয়াতে তোমাৰ কিমান দুটা আছে চ' ইয়াতে কিমান ইয়াতে এটা হৈ আছে চ' ইয়াতে আমি কি কৰিম দুই দি দিম চ' অক্সিজেন দুটা হৈ গ'ল অক্সিজেন দুটা হৈ গ'ল এতিয়া হাইড্ৰজেন ইয়াতে চাৰি আছে ইফালে চোৱা হাইড্ৰজেন আমাৰতো অলৰেডি চাৰি হৈ গৈছে ঠিক আছে চ' আগতে আমি হাইড্ৰ'জেন এতিয়া দুই প্লাছ দুই চাৰি এটা চাৰি হৈ গ'ল ছ' এইটো আমাৰ সন্তুলন হৈ গ'ল এতিয়া নাম্বাৰ থ্ৰীটো চোৱা নাম্বাৰ থ্ৰীটো চোৱা ছ'ডিয়াম চ'ডিয়াম ক্ল'ৰাইড এতিয়া চিলভাৰ নাইটেড তাৰপিছত চিলভাৰ ক্লোৰাইড প্লাছ ছ'ডিয়াম নাইটেড বহু পাৰম্পৰিক আইন ঠিকেই আছে চিলভাৰ চিলভাৰ ছ'ডিয়াম চ'ডিয়াম ক্লৰিন এটা ক্লৰিন এটা চ' এইটো সন্তুলন হৈয়ে আছে ঠিক আছে এই সন্তুলন হয়ে আছে লিখি দিলে হয়ে গেল এতে কোয়েশ্চিন এটু টু সিক্সর ডি টু কি হব এতে বেৰিয়াম ক্লোরাইড এটু বেৰিয়াম সালফেট এটা হাইড্রোজেন সালফেট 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 বহু পৌরমাণিক আয়ন ঠিকই আছে এতে বেরিয়াম এটা বেৰিয়াম এটা হাইড্রোজেন এতে দুটা এতে এটা হয়ে আছে সো এটা দুই দিয়ে দিল হাইড্রোজেন দুই হয়ে গল ক্লোরিন দুই হয়ে গল সো ক্লোরিন দুটাই আছে সন্তুলন হয়ে গল এটু আমি এতে নিলিখিম আমি তলত লিখিম ঠিক আছে এটু বেৰিয়াম বেৰিয়াম ক্ল'ৰাইড প্লাছ এইচ টু এছ অ' ফ'ৰ বেৰিয়াম ছালফেট প্লাছ এইচ চি এল অকল ইয়াতে দুই দিলে তোমাৰ কি হ'ব সন্তুলন হৈ যাব হাইড্ৰজেন দুটা হৈ যাব ক্লৰিন দুটা হৈ যাব হাইড্ৰজেন দুটা আছে ক্লৰিন দুটা আছে বেৰিয়াম বেৰিয়াম এটা ছালফেট আৰু ছালফেট এটা হৈ আছে চ' এনেদৰে আমি সন্তুলন কৰিব লাগে ভেৰি চিম্পল ৱেত এইবিলাকে তোমালোকৰ পৰীক্ষাত আহে এতিয়াই নেক্সট আমি কি কৰিম কেশ্বিন নাম্বাৰ ছেভেনটো কি কৈছে তলত বিক্ৰিয়াবোৰৰ বাবে সন্তুলিত ৰাসায়নিক সমীকৰণবোৰ লিখা সমীকৰণ লিখিব লাগিব আৰু সন্তুলন কৰিব লাগিব প্ৰথমটো চোৱা কি আছে নাম্বাৰ ওৱান কেলচিয়াম হাইড্ৰ অক্সাইড কেলচিয়াম হাইড্ৰ অক্সাইড চি এ অ' এইচ টু কেলচিয়াম হাইড্ৰ অক্সাইড আৰু কি আছে কাৰ্বন ডাই অক্সাইড চি ইঅ' টু কাৰ্বন ডাই অক্সাইড লিখিলোঁ আৰু কি কেলচিয়াম কাৰ্বনেট চি এ চি ই থ্ৰী এইটো কেলচিয়াম কাৰ্বনেট আৰু কি আছে পানী এইজটো ঠিক আছে এইটো হ'ল সমীকৰণ এতিয়া সন্তুলন কৰিব লাগিব সন্তুলন কেনেদৰে কৰিবা চ' কেলচিয়াম এটা কেলচিয়াম এটা ইয়াতে কাৰ্বনেট আছে ইয়াতে কিন্তু আৰু বেলেগকে বহু ইয়াতে তোমাৰ কি আছে বেলেগকৈ দিয়া আছে ঠিক আছে বহু পাৰমানিকে আয়ন ইয়াতে নাই চ' ইয়াতে কি তোমাৰ হাইড্ৰজেন ইয়াতে কেইটা আছে দুটা আছে ইয়াতে দুটা আছে চ' অক্সিজেনটো অলপ বেলেগ আছে চ' অক্সিজেনটো কি আছে ইয়াতে দুটা তিনিটা চাৰি হৈ গ'ল এটো দুটা এইটো দুটা চাৰি হৈ গ'ল অঁ চন্তুলন হৈয়ে আছে বিক্ৰিয়াটো সন্তুলন হৈয়ে আছে দুই নম্বৰটো চোৱা দুই নম্বৰটো কি আছে জিংক আছে জিংক এইটো তাৰপিছত চিলভাৰ নাইটেড এ জি এন' থ্ৰী চিলভাৰ নাইটেড তাৰপিছত কি আছে জিংক নাইটেড জে টেন এন' থ্ৰী এইটো বেৰিকেডৰ টু আৰু চিল চিলভাৰ এ জি এ জি ঠিক আছে এতিয়া চোৱা এইটো সন্তুলন কৰিব লাগিব ইয়াতে চ' জিংক এটা জিংক এটা চিলভাৰ এটা চিলভাৰ এটা এতিয়া নাইট্ৰেট দুটা হৈ আছে ইয়াতে নাইট্ৰেট এটা হৈ আছে চ' এতিয়া আমি দুই দিম চিলভাৰ দুই হৈ গ'ল ইয়াত চিলভাৰৰ আগত আমি দুই দিম ঠিক আছে চ' এই বিক্ৰিয়াটো কি হৈ গ'ল সন্তুলন হৈ গ'ল ভেৰি চিম্পুল ৱেত বহু পাৰমাণিক আয়ন ইয়াতে দুটা থকাৰ কাৰণে ইয়াতে আমি দুই দিছোঁ দুটা হৈ গ'ল আৰু চোৱা নাম্বাৰ থ্ৰী নাম্বাৰ থ্ৰী নহয় কুৱেশ্বিন কুৱেশ্যন নাম্বাৰ চেভেনৰ চি এলুমিনিয়াম এল এ এল তাৰপিছত আহিব কপাৰ ক্লোৰাইড চি ইউ চি এল টু কপাৰ ক্লোৰাইড আৰু কি আহিব এলুমিনিয়াম ক্লোৰাইড এ এল এ এল চি এল থ্ৰী আৰু কি আহিব কপাৰ চি ইউ ঠিক আছে চ' এইটো প্ৰতিষ্ঠাপন বিক্ৰিয়া হয় আমি দেখিলেই গম পাওঁ এইটো আমাৰ সন্তুলন কি হ'ব এলুমিনিয়াম এটা এলুমিনিয়াম এটা কপাৰ এটা কপাৰ এটা কাৰ্বন ক্ল'ৰিন দুটাই এটা ক্ল'ৰিন তিনিটাই হৈ আছে চ' ইয়াতে আমি কি ইয়াতে আমি তিনি দিম ছিক্স হৈ গ'ল ইয়াতে আমি দুই দিম চ' ক্ল'ৰিন চোৱা ক্ল'ৰিনৰ নাম্বাৰ ঠিক হৈ গ'ল ছিক্স ছিক্স এতিয়া এলুমিনিয়াম দুই দিয়াৰ লগে লগে ইয়াতে দুই দিব লাগিব এতিয়া কপাৰৰ আগত এতিয়া তিনি আছে কপাৰ তিনি হৈ গ'ল চ' ইয়াতে তিনি দিলে এই বিক্ৰিয়াটো কি হৈ গ'ল সন্তুলন হৈ গ'ল আৰু চোৱা নাম্বাৰ ডি এতিয়া বেৰিয়াম ক্ল'ৰাইড বি এ বি এ চি এল টু তাৰপিছত চোৱা পটেছিয়াম ক্ল'ৰাইড পটেছিয়াম ছালফেট কে এছ অ' ফ'ৰ কে টু এছঅ' ফ'ৰ হ'ব কে টু পটেছিয়াম ছালফেট কে টু এছঅ' ফ'ৰ এতিয়া চোৱা আৰু কি বেৰিয়াম ছালফেট বি এ এছঅ' ফ'ৰ বি এ এছঅ' ফ'ৰ আৰু কি আহিব পটেছিয়াম ক্ল'ৰাইড কে চি এল পটেছিয়াম ক্ল'ৰাইড কি কে চি এল বেৰিয়াম ছালফেট বি এ এছঅ' ফ'ৰ এতিয়া চোৱা এইটো সন্তুলন কেনেদৰে হ'ব বেৰিয়াম এটা বেৰিয়াম এটা পটেছিয়াম দুটা পটেছিয়াম এটা এটা হৈ আছে ইয়াতে দুই দি দিয়া ক্ল'ৰিন ইয়াতে দুটা হৈ গ'ল ক্ল'ৰিন ইয়াতে দুটাই আছে ঠিক আছে ছালফাইড এটা ছালফাইড এটা ইটছ অ'কে মানে এইটো সন্তুলন হৈ গ'ল ভেৰি চিম্পল চ' এইটোৱে সন্তুলন হৈ গ'ল চ' এনেদৰে বিক্ৰিয়াবোৰ সন্তুলন কৰিব লাগে এতিয়া তুমি যদি এই যোগবোৰ যদি লিখিব পৰা নাই যৌগোৰ যদি লিখিব পৰা নাই চ' তাৰ কাৰণে ডিছক্ৰিপশ্যনত এটা ভিডিঅ' লিংক দিয়া আছে যে ৰাসায়নিক সংকেত ৰাসায়নিক সংকেত আমি কেনেদৰে লিখিব পাৰি চ' ক্লাছ টেনত যিখিনি দৰকাৰ আছে গোটেইখিনি দিয়া আছে সেই চাৰ্টটো তুমি চাই ক্লিয়াৰ কৰি লোৱা লাহে লাহে ভিডিঅ'টো চাই সেই ৰাসায়নিক সংকেতবোৰ কেনেদৰে লিখিব পাৰি সেইটো ক্লিয়াৰ কৰি লোৱা চোৱা গোটেইখিনি তুমি পাই যাবা ঠিক আছে চ' ষ্টেপ বাই ষ্টেপ যাব লাগিব ৰাসায়নিক সংকেত কেনেদৰে লিখিব লাগে সেইটো আগত জানিব লাগিব তাৰপিছত তুমি এইবিলাক এক্সাৰচাইজত যাবা তাৰ কাৰণে ভিডিঅ' ডিছক্ৰিপশ্যনত এতিয়াই গৈ তুমি সেই ভিডিঅ'টো আগত চাই লোৱা আৰু ন'ট কৰি লোৱা ঠিক আছে ৰাসায়নিক সংকেতৰ ভিডিঅ' এটা দিয়া আছে চ' থেংক ইউ এতিয়া আমি ছেভেন কৰিলোঁ ইয়াৰ পিছত আমি কুৱেশ্যন নম্বৰ এইটটো আমি প্ৰক্ৰিয়াৰ সমীকৰণত চোৱাটো কি কৈছে তলত দিয়াবোৰৰ বাবে সন্তুলিত ৰাসায়নিক সমীকৰণ লিখা আৰু প্ৰতিটো কোন প্ৰকাৰৰ বিক্ৰিয়া চিনাক্তকৰণ চাওক কি প্ৰকাৰৰ বিক্ৰিয়া সেইটো চিনাক্তকৰণ কৰিব লাগিব তাৰ আগতে যদি তুমি থিয়ৰী পাৰ্টটো যদি চোৱা নাই ভালদৰে চোৱা যে কি কি প্ৰকাৰৰ বিক্ৰিয়া থাকে সেইবিলাক সেইবিলাক আগত জানিব লাগিব বিক্ৰিয়া পাঁচ প্ৰকাৰৰ আছে তোমাৰ কি আছে বিয়োজন সংযোজন বিক্ৰিয়া আছে বিয়োজন বিক্ৰিয়া আছে অপসৰণ দি অপসৰণ আৰু জাৰণ বীজাৰণ বিক্ৰিয়া আছে চ' এই বিক্ৰিয়াৰ বিষয়ে তুমি জানিব লাগিব তেতিয়াহে তুমি এই এক্সাৰচাইজটো কৰিব পাৰিবা যদি তুমি এতিয়াও সেই থিয়ৰী পাৰ্ট থিয়ৰী ক্লাছটো যদি চোৱা নাই ফুল চেপ্টাৰৰ এটা ভিডিঅ' আছে সেইটো ধুনীয়াকৈ চাই লোৱা তাৰপিছত এইটো এক্সাৰচাইজ কৰিবা ঠিক আছে চ' এতিয়া চোৱা কি কি দিয়া আছে পটেছিয়াম ব্ৰোমাইট পটেছিয়াম ব্ৰোমাইট কে বি আৰ কে বি আৰ এইটো একোৱা দিয়া আছে আৰু কি আছে বেৰিয়াম হাইড্ৰাইড বি এ আই টু এইটো একুৰা দিয়া আছে এতিয়া চোৱা কি আছে পটেছিয়াম আয়োডাইড কি আই পটেছিয়াম আয়োডাইট এইটো একোৱা তাৰপিছত কি আছে বেৰিয়াম বেৰিয়াম ব্ৰমাইট বি এ বি আৰ টু চোৱা বি এ বি আৰ টু এইটো চলিড দিয়া আছে মানে অদক্ষেপ পৰিব ঠিক আছে চলিড মানে এইটো কি অদক্ষেপ পৰিব চ' এই বিক্ৰিয়াটো চোৱা আগত সন্তুলন কৰি লওঁ পটেছিয়াম এটা পটেছিয়াম এটা ব্ৰ'মিন এটা ব্ৰমিন বেৰিয়াম এটা বেৰিয়াম এটা আইড্ৰাইড ইতে দুটা হৈ আছে ই ইয়াতে এটা হৈ আছে ইতে দুটা চ' ইয়াতে টু দিব লাগিব এইটো টু দিয়াৰ লগে লগে পটেছিয়াম দুটা হৈ গ'ল পটেছিয়াম টু দিলা বেৰিয়ামো দুটা হৈ গ'ল ইয়াতে বেৰিয়াম দুটা হৈ আছে ব্ৰমিন দুটা হৈ গ'ল ইয়াতে চ ব্ৰমিন দুটা হৈ গ'ল ইয়াতে ব্ৰমিন দুটা আছে বেৰিয়াম এটা বেৰিয়ামেড ঠিক আছে এইটো সন্তুলন হৈ গ'ল এতিয়া চ এই বিক্ৰিয়াটো কি বিক্ৰিয়া চোৱা ইয়াতে কি হৈছে আয়নৰ বিনিময় হৈছে চোৱা ইয়াতে পটেছিয়াম ব্ৰোমাইড আছে বেৰিয়াম ব্ৰোমাই বেৰিয়াম আইড্ৰাইড ইয়াতে কি পটেছিয়ামেই আয়োডিনৰ লগত লগ লাগিছে পটেছিয়ামে কি এই আয়োডিনৰ লগত লগ লাগি পটেছিয়াম আয়োডাইড আৰু ব্ৰেম বেৰিয়ামেই ব্ৰোমাইডৰ লগ লাগি বেৰিয়াম ব্ৰোমাইড গঠন কৰিছে যিহেতু এইটো আয়নৰ বিনিময় কৰিছে ঠিক আছে যিহেতু এইটো আয়নৰ বিনিময় ঘটিছে এই পজিটিভে এইটো নিগেটিভৰ লগত লগ লাগিছে ঠিক আছে ইয়াতে আৰু ইয়াতে বেৰিয়ামে ব্ৰোমাইডৰ লগত লগ লাগিছে চ' এইটো হ'ব তোমাৰ কি দি অপসৰণ বিক্ৰিয়া এই বিক্ৰিয়াটো বিক্ৰিয়াটো দি অপসৰণ বিক্ৰিয়া এতিয়া তুমি লিখিব লিখিব লাগিব যে এই বিক্ৰিয়াটো বিক্ৰিয়াটো ডি অপসৰণ ডি অপসৰণ বিক্ৰিয়া ঠিক আছে আইনৰ বিনিময় ঘটিলে তাক কি ডি অপসৰণ বিক্ৰিয়া বুলি কোৱা হয় আৰু ডি অপসৰণ বিক্ৰিয়াত সদায় কি এটা পদক্ষেপ পৰে ইয়াৰ পিছত বেৰিয়েম ব্ৰোমাইত পদক্ষেপ পৰিছে এতিয়া চোৱা দুই ন বি নম্বৰটো চোৱা বি নম্বৰটো কি আছে এতিয়া চোৱা জিং কাৰ্বনেট জি জেট এন চিঅ' থ্ৰী জেট টান চি অ' থ্ৰী জিং কাৰ্বনেট এইটো ছলিড আৰু চোৱা জিংক অক্সাইড জেটেনঅ' এইটো ছলিড দিছে আৰু কাৰ্বন ডাই অক্সাইড এইটো গেছ চিক্ৰিয়াটো চোৱা প্ৰথম সন্তুলন কৰি লোৱা জিংক এটা জিংক এটা অক্সিজেন এটা তিনিটা আৰু ছয় ইয়াতে অক্সিজেন কেইটা আছে এটা আৰু দুটা তিনিটা আছে কাৰ্বন এটা কাৰ্বন এটা চ' এইটো সন্তুলন হৈয়ে আছে চ' ইয়াতে ছয় এটা ভাঙি কি হৈছে দুটা উৎপন্ন হৈছে এটা বিক্ৰী পদাৰ্থ ভাঙি দুটা বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হৈছে চ' এনেধৰণৰ বিক্ৰীয়াক কি বুলি কোৱা হয় তোমাৰ কি কি বিক্ৰিয়ে কোৱা হয় কোৱা এবাৰ কোৱা বীজন বিক্ৰী ঠিক আছে এই বিক্ৰিয়াটো হৈছে কি এই বিক্ৰিয়াটো এই বিক্ৰিয়াটো কি বীযজন বিক্ৰিয়া বীযজন বিক্ৰিয়া ইয়াত কি বীযজনত কি হয় এটা ভাঙি কি হয় দুটা নাইবা তাতকৈ বেছি বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হয় এতিয়া চোৱা চি নম্বৰটো কৰিম চি নাম্বাৰটো কি হাইড্ৰজেন এইচ টু এইটো গেছ আছে গেছ থাকিলে এইচ টু হিচাপত থাকিব আৰু কি ক্ল'ৰিন চি এল টো এইটো গেছ আছে আৰু কি হৈ গ'ল এই চি এল হাইড্ৰজেন ক্ল'ৰাইড উৎপন্ন হৈ গ'ল এইটো গেছ চ' ইয়াতে হাইড্ৰজেন দুটা আছে এইটো দুই দি দিলোঁ ক্লৰিনৰ দুটা হৈ গ'ল চ' এই বিক্ৰিয়াটো চোৱা দুটা লগ লাগি এটা হৈছে দুটা বিক্ৰী পদাৰ্থ লগ লাগি এটা বিক্ৰীয়ে যাতে পদাৰ্থ উৎপন্ন হৈছে চ' এইটো কি সংযোজন বিক্ৰিয়া সংযোগ হৈছে চ' এই দুটা কি সংযোগ হৈ এটা উৎপন্ন কৰিছে এই বিক্ৰিয়াটো এই এই বিক্ৰিয়াটো কি বিক্ৰিয়াটো এটা সংযোজন সংযোজন বিক্ৰিয়া ঠিক আছে সংযোজন বিক্ৰিয়া মনত ৰাখিবা দুটা লগ লাগি এটা হ'লে এইটো কি হৈ যায় সংযোজন বিক্ৰিয়া এতিয়া ডি নম্বৰটো চোৱা ডি নম্বৰটো কি আছে মেগনেছিয়াম এম জি মেগনেছিয়াম এইটো ছোৱালী হৈ গ'ল তাৰপিছত চোৱা এটা কি এই হাইড্ৰ ক্লৰিক এচিড এইচটো এইচ চি এল হাইড্ৰ ক্লৰিক এচিড এইচ চি এল এইটো একোৱা তাৰপিছত কি আছে মেগনেছিয়াম ক্লোৰাইড এম জি এম জি চি এল টু এইটো একোৱা আছে আৰু কি হাইড্ৰজেন গেছ এইচ টু এই বিক্ৰিয়াটো আগত সন্তুলন কৰি লোৱা মেগনেছিয়াম এটা মেগনেছিয়াম এটা তাৰপিছত কি ধাতু গ'ল অধাতু কি হাইড্ৰজেনটো লোৱা ইয়াতে দুটা আছে তুমি ইয়াতে দুই দি দিয়া হাইড্ৰজেন দুই দি দিয়া দুই তেতিয়াহ'লে ক্লৰিণ দুটা হৈ গ'ল ক্ল'ৰিন দুটা আছে তাৰমানে সন্তুলন হৈ গ'ল চ' এই বিক্ৰিয়াটো চোৱা এই মেগনেছিয়ামে কি কৰিছে এই হাইড্ৰজেনক অপসৰণ কৰিছে এই হাইড্ৰজেনক অপসৰণ কৰিছে কৰি কি এই মেগনেছিয়ামে ক্লৰিনৰ লগত লগ লাগি মেগনেছিয়াম ক্ল'ৰাইড উৎপন্ন কৰিছে আৰু হাইড্ৰজেনটো ছেপাৰেট হৈ গ'ল ঠিক আছে যিহেতু মেগনেছিয়ামে হাইড্ৰজেনক অপসৰণ কৰিলে চ' এইটো বিক্ৰিয়াটো কি হৈ যাব কি অপসৰণ বিক্ৰিয়া এই বিক্ৰিয়াটো এটা এই বিক্ৰিয়াটো এটা কি অপসৰণ অপসৰণ বিক্ৰিয়া এই বিক্ৰিয়াটো এটা অপসৰণ বিক্ৰিয়া চ' অপসৰণ ইয়াকে অপসৰণক আকৌ কি প্ৰতিষ্ঠাপন বুলিও কোৱা হয় প্ৰতিষ্ঠাপন মনত ৰাখিবা প্ৰতিষ্ঠাপন অপসৰণ এইটো বা অপসৰণ বা প্ৰতিষ্ঠাপন বিক্ৰিয়া বুলিও তুমি লিখিব পাৰা ঠিক আছে অপসৰণ নাইবা প্ৰতিষ্ঠাপন বিক্ৰিয়া সেইটো ইয়াৰ সক্ৰিয়তা বেছি হাইড্ৰজেনতকৈ মেগনেছিয়ামৰ সক্ৰিয়তা বেছি ই ইয়াৰ পৰা কি হাইড্ৰজেনকৈ অপসৰণ কৰিছে চ' এনেদৰে তুমি বিক্ৰিয়াবোৰ প্ৰকাৰ সম্পৰ্কে তুমি আগত জানি লোৱা তাৰপিছত এইটো কৰা চোৱা যি যেনে যদি বেলেগ ইয়াৰ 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 পৰা যদি বনায়ো দিয়ে তোমালোকে তথাপিও পাৰিবা ঠিক আছে আইনৰ বিনিময় হ'লে এইটো কি দি অপসৰণ যদি দুটাৰে আইনৰ বিনিময় হয় দি অপসৰণ আৰু এটা ভাঙি দুটা হ'লে এইটো কি দুটা নাইবা তাতকৈ বেছি হ'লে সেইটো বিযোজন বিক্ৰিয়া আৰু এটা দুটা নাইবা তাতকৈ বেছি বিক্ৰীয় পদাৰ্থ লগ লাগি এটা বিক্ৰ পদাৰ্থ হ'লে এইটো হ'ল সংযোজন বিক্ৰিয়া আৰু যদি ই অপসৰণ কৰে অধিক সক্ৰিয় মৌলৈ যদি কম সক্ৰিয় মৌলক তাৰ যৌগৰ পৰা অপসৰণ নাইবা প্ৰতিষ্ঠাপন কৰে তেনেহ'লে এইটো হৈ গ'ল কি অপসৰণ নাইবা প্ৰতিষ্ঠাপন বিক্ৰিয়া